Hello friends, welcome to Let's Learn Together. This will be a discussion of the mock test which we had. But before that, if you are new, Let's Learn Together is a community of teachers, successful students and aspirants for competitive exams in Assam. We provide online courses for various exams. So, let's get started with the mock test. But before that, if you have not appeared for the mock test, please appear it first and then watch this video because titiya hai laugh to homo. So, let's start with the quiz. Question number one. Who was the founder of the Varman dynasty? Friends, ami enuka nohoy je ami okol answer to porhim karon nohoy enuk exactly etu question ahibo pare kintu similar enuka dhoronor question ahi jabo pare kotike who is the founder of the Varman dynasty pushya Varman hoy hetu just janile hol kintu yar logote ami porhim je অসমৰ বা কামাৰ ওপৰ যিকেইটা বেলেগ কিংডম আছিলে তাৰ ৰজা কোন কোন আছিলে বা তাৰ ফাউণ্ডাৰ কোন কোন আছিলে চ' ভাৰ্মন ডাইনেষ্টিৰ ফাউণ্ডাৰ আছিলে পুষ্যবৰ্মন তাৰপিছত আহিলে মেকলেংচা ডাইনেষ্টি MLENCHHA মেকলেংচা ডাইনেষ্টিৰ আছিলে কোন চলস্তম্ভ ফ্ৰেণ্ডছ মোৰ হেণ্ডৰাইটিং বেছি ভাল নহয় আপোনালোকে নিজে নোট কৰিবলৈ বেছি ভাল হয় নেক্সট আহিলে পাল ডাইনেষ্টি এটা বহুত কনফিউজন আছে হয় কনফিউজন মানে কেনেকুৱা পাল ডাইনেষ্টি এটা ৱেষ্ট বেংগলতো আছিলে বা ৱেষ্ট বেংগল বিহাৰৰ ওচৰত চ' ৱেষ্ট বেংগল বিহাৰৰ যিটো পাল ডাইনেষ্টি আছিলে তাৰ ফাউণ্ডাৰ আছিলে গোপাল কিন্তু কামাৰূপাৰ যিটো পাল ডাইনেষ্টি আছিলে সেইটো ফাউণ্ডাৰ হ'ল কিন্তু ব্ৰহ্মপাল ঠিক আছে ব্ৰহ্মপাল হ'ল নেক্সট আহিলে চুতীয়া কিংডমৰ কথা আমি জানিব লাগে আহোমসকলৰ লগত বহুত যুদ্ধ হৈছিলে বীৰপাল আছিলে চুতীয়া কিংডমৰ ফাউণ্ডাৰটো নেক্সট খেম ডাইনেষ্টিৰ আছিলে নীলাধ্বজ DHWAJ চ' এইকেইটা আমি জানি লোৱাটো ইম্পৰ্টেণ্ট হয় এইকেইটাৰ ভিতৰত কুৱেশ্যন আহি যাব পাৰে ভাৰ্মন ডাইনেষ্টি পুষ্যবৰ্মন মেকলেংচাৰ চলস্তম্ভ পাল ডাইনেষ্টি ব্ৰহ্মপাল চুতীয়া কিংডমৰ বীৰপাল আৰু খেম ডাইনেষ্টিৰ হ'ল নীলাধ্বজ চ' এইটোৰ আমাৰ হ'ল আনচাৰটো পুষ্যবৰ্মন নেক্সট কুৱেশ্যন আহিলে When did the invasion of Kamarupa by Muhammad bin Bhaktiar Khijli take place? Muhammad bin Bhaktiar Khijlir invasion to ketia hoisile? Etu hoisile 1206 or Bhaktiar Khijlir first invasion asile Bhaktiar Khijlir first asile that was in 1206 or hoisile? By the way, Bhaktiar Khijli kun asile? Bhaktiar Khijli কুতুবুদ্দিন আইবাকৰ এটা এজন জেনেৰেল আছিলে আৰু তেওঁ এটেক কৰিছিলে তাৰপিছতে বহুত আহিলে আলী মুণ্ডান আহিলে নিছাৰুদ্দিন আহিলে তাৰপিছতে তেনেকুৱা বেলেগ বহুত আহিলে ফাইনেলি এটা বহুত কথা আমি জানিব লাগিব সেইটো হ'ল তুৰ্বক এবাৰ এটেক কৰিছিলে তুৰ্বকে এবাৰ এটেক কৰিলে ডেট ৱাজ ইন 1532ত এটেক কৰিলে আৰু দেৰ ৱাজ এ large amount of soldiers were captured by the Ahoms. আহোমসকলে বহুতখিনি কেপচাৰ কৰিছিলে আৰু সেই সময়তে বহুত কথা শিকিছিলে তাৰপিছতে আহিলে মুকৰাম খান MUKRAM মুকৰাম খান কিন্তু ভিক্টৰিয়াছ হৈছিলে হি ৱাজ ভিক্টৰিয়াছ আৰু তেওঁ পৰীক্ষিতক হৰুৱাইছিলে পৰীক্ষিত আছিলে সেইটো সময়ত ৰজা আৰু পৰীক্ষিতক হৰুৱাইছিলে আৰু ইয়াৰ পিছতে মোগল আহোমৰ সংঘাতখিনি আৰম্ভ হ'ল মোগল আহোমৰ কনফ্লিক্টখিনি আৰম্ভ হ'ল ডিউৰিং প্ৰতাপ সিংহৰ সময়ত মোগল আহোমখিনি হৈছিলে আৰু ফাইনেলি ফিফ্থ যিটো ইনভেশ্যন আছিলে বহুত আহি গ'ল ইলেভেণ্ট ইনভেশ্যনত আছিলে মিৰ জুমলা আছিলে কিমানত 1612ত ভেৰি ইম্পৰ্টেণ্ট কিহৰ কাৰণে ইম্পৰ্টেণ্ট কাৰণ ইট ৱাজ দ্য টাইম ৱেন দ্য মোগলছ কুড কেপচাৰ গড়গাঁও মানে কেপিটেলত অকুপাই কৰি লৈছিলে ডেট ৱাজ ইন 1662
তেওঁলোকে গড়গাঁও কেপচাৰ কৰি লৈছিলে ডেট ৱাজ দ্য 11th ইনভেশ্যন আৰু সেইটো কৰিছিলে মীৰ জুমলাই ভেৰি ভেৰি ইম্পৰ্টেণ্ট মনত ৰাখিব লাগিব মীৰ জুমলাই 1662ত কেপচাৰ কৰিছিলে তাৰ পিছতে আহিলে মীৰ জুমলাৰ পিছতে আহিলে ৰাজা ৰাম সিং ৰাজা ৰাম সিং ৰাজা ৰাম সিঙৰ কথা এছ আই এন জি এইচ ৰাজা ৰাম সিঙৰ কথা আমি কিহৰ কাৰণে পঢ়িব লাগিব ডেট ৱাজ ইন 16 ডিচেম্বৰ একচুৱেলি 1667 ডিচেম্বৰ 1667ত আহিছিলে তেওঁ পঠোৱা গৈছিলে ঔৰংজেবে পঠিয়াইছিলে কিহৰ কাৰণে আমি পঢ়িব লাগিব ৰাজা ৰাম সিং কাৰণ তেওঁ হৈছিলে তেওঁৰ হেৰিত হৈছিলে বেটল অফ কি চৰাইঘাট বেটল অফ চৰাইঘাট কেতিয়া হৈছিলে আমি চবেই জানো তথাপিও কৈ দিছোঁ 1671ত বেটল অফ চৰাইঘাট হৈ গৈছিলে ইয়াত কথা মই এটা পইণ্ট পাহৰি গ'লোঁ ক'বলৈ যিটো আমাৰ ইলেভেন্থ যিটো ৰাউণ্ড হৈছিলে ইট ৱাজ গড়গাঁও ৱাজ কেপচাৰ্ড গতিকে তাৰপিছত কি হ'ল তাৰপিছত এখন ট্ৰিটি হ'ল ডেট ৱাজ ট্ৰিটি ৱাজ চাইন এই ট্ৰিটিখনত কি হৈছিলে যে ৰমণী গাভৰু ৱাজ গিভেন আৰু তাৰ লগতে বহুত কিছুমান হেৰিও দিয়া হৈছিলে বহুত গিফ্ট চিফ্টো দিছিলে ডেট ৱাজ ইন 1663 ঠিক আছে 1662ত কেপচাৰ কৰিলে 1663ত এখন ট্ৰিটি হ'ল চ' গড়গাঁও ৱাজ মানে আহোমসকলে আকৌ পাই গ'ল চ' আমি পঢ়ি আছিলোঁ বেটল অফ চৰাইঘাটৰ কথা 1671ত হৈছিলে বেটল অফ চৰাইঘাট তাৰপিছতে লাষ্ট মোগল আৰু আহোমৰ যিটো কনফ্লিক্ট হৈছিলে ডেট ৱাজ কমাণ্ডেড বাই মনচুৰ খান মনচুৰ খানে হেৰি কৰি দিছিলে মনচুৰ খানে লাষ্ট বেটল যিটো আছিলে সেইখন মনচুৰ খানে কমাণ্ড কৰিছিলে আৰু লাষ্ট বেটল কি আছিলে লাষ্ট বেটল আছিলে বেটল অফ ইটাখুলি বেটল অফ ইটাখুলি কেতিয়া হৈছিলে 1682ত 1671ত হ'ল চৰাইঘাট 1682ত হ'ল ইটাখুলি আৰু ইটাখুলি লাষ্ট আছিলে চ' কামিং বেক টু আৱাৰ কুৱেশ্যন When did the invasion of Kamarupa by Muhammad bin Bhaktiar Khijli take place? Kitiya hoisile etu 1206 hot, right? Next question. Which of the following post was created by Suhumung after victory of the Chutias? So Chutias hokolor logot bahut din conflict hoi asile ha bahut din conflict hoi asile finally hek hol Chutias hokolor logot conflict tu hek hol aru tetia Suhumunga ki ahe korile Suhumung ahi pelai duta post create korile two posts were created কি দুটা পোষ্ট এটা হ'ল শদিয়া খোৱা গোহাঁই আৰু ইটো হ'ল বৰপাত্ৰ গোহাঁই চ' শদিয়া খোৱা গোহাঁই বনাই দিলে আৰু বৰপাত্ৰ গোহাঁই বনাই দিলে এণ্ড দে ৱেৰ বৰপাত্ৰ গোহাঁই ৱাজ ইকুৱেল টু বুঢ়াগোহাঁই এণ্ড বৰগোহাঁই চ' এইটো কৰিছিলে চুতীয়াসকলক ডিফিট কৰাৰ পাছত আৰু দুটামান বহুত ইম্পৰ্টেণ্ট ইভেণ্ট হৈছিলে ফাৰ্ষ্ট ৱাজ দ্য ট্ৰেন্সফাৰ অফ পপুলেশ্যন মানে কি হ'ল যে গড়গাঁৱৰ পৰা এপ্ৰক্সিমেট থ্ৰী হাণ্ড্ৰেড আহোম ফেমিলিজ ৱে ট্ৰেন্সফাৰ টু শদিয়া আৰু শদিয়াৰ পৰা কি হৈছিলে যে ব্ৰাহ্মণ ফেমিলিজ ৱে ট্ৰেন্সফাৰ টু গড়গাঁও আৰু তাৰ যিটো ছেকেণ্ড ইম্পৰ্টেণ্ট পইণ্ট সেইটো হৈছিলে যে চুহুমুঙে ডিফিট কৰাৰ পাছত হি পাৰফৰ্ম দ্য ৰিগৱন চেৰিমনি RIKKVAN ৰিগৱন চেৰিমনি ৰিগৱন চেৰিমনি একচুৱেলি যিমান ইম্পিয়'ৰ হ'ল বা যেনেকুৱা ধৰণৰ চিনবোৰ হেৰি হ'ল সেইবিলাক ধুবলৈ এটা চেৰিমনি কৰা হয় আহোমসকলে কৰিছিলে চ' এইটো তেওঁ কৰিছিলে চুতীয়াসকলক ডিফিট কৰাৰ পাছতে চ' ফাইনেলি আমাৰ আনচাৰটো কি হ'ব হুইচ অফ দ্য ফলোৱিং পোষ্ট ৱাজ ক্ৰিয়েটেড ইয়াত শদিয়া খোৱা গোহাঁই নাই গতিকে আনচাৰটো বৰপাত্ৰ গোহাঁই হ'ব নেক্সট কুৱেশ্যনটো হ'ল দ্য ফাৰ্ষ্ট মুহাম্মাদান ইনভেজন অফ দ্য আহোম কিংডম টুক প্লেচ বিটুইন
ফাৰ্ষ্ট ইনভেজনটো কেতিয়া হৈছিলে, চুহুংমুঙৰ সময়ত হৈছিলে, ডেট ৱাজ বাই চুহুংমুং, চুহুংমুঙৰ সময়ত এইটো ফাৰ্ষ্ট ইনভেজন হৈছিলে। নেক্সট ইনভেজন, নেক্সট কুৱেশ্যন হ'ল আহোমছ কল্ড আসাম মুংডুং চুংখাম। মুংডুং চুংখাম মানে কি হয়, মুংডুং চুংখাম মানে হয় যে লেণ্ড অফ গোল্ডেন গাৰ্ডেনছ, লেণ্ড অফ গোল্ডেন গাৰ্ডেনছ বুলি কৈছিলে আহোমসকলে। হুইচ পৰ্তুগীজ ট্ৰেভেলাৰ ভিজিটেড দ্য কোচ কিংডম ডিউৰিং নৰনাৰায়ণ, নৰনাৰায়ণৰ সময়ত কোন আহিছিলে, কোচ কিং নৰনাৰায়ণৰ সময়ত আহিছিলে ৰাল্ফ ফ্ৰিজ আহিছিলে, ডেট ৱাজ ডিউৰিং দ্য ৰিং অফ নৰনাৰায়ণ। আৰু ট্ৰেভেলাৰৰ কথা ক'লে আমি আৰু এটা বহুত ইম্পৰ্টেণ্ট কথা আমি জানিব লাগিব, আই এম শ্বৰ ইউ ন' যে ভাৰ্মন ডাইনেষ্টিত কি হৈছিলে যে হুইনচাং, HUIN হুইন TSIANG হুইনচাং আহিছিলে, ডেট ৱাজ ইন দ্য ছেভেন চেঞ্চুৰীত আছিলে। আৰু ভাৰ্মন ডাইনেষ্টিত সেই সময়ত ৰজা কোন আছিলে, ভাস্কৰ বৰ্মন আছিলে সেই সময়ত ৰজা। চ' তেওঁৰ কথা আমি কিহৰ কাৰণে পঢ়িব লাগে, কাৰণ তেওঁ এটা বহুত ধুনীয়া ডিস্ক্ৰিপশ্যন দিছে। একচুৱেলি হৈছিলে কি যে আহোমসকলে যি অসমৰ হিষ্ট্ৰীৰ কথা ভালকৈ লিখিছিলে, আহোমসকলৰ আগত হিষ্ট্ৰীৰ কথা বহুত ভালকৈ হোৱা নাছিলে। হুইনচাঙে আহি পেলাই কিন্তু কামাৰূপৰ বহুত ধুনীয়া এটা ডিস্ক্ৰিপশ্যন দিলে, অকল কামাৰূপৰ নহয় ভাৰ্মন ডাইনেষ্টিৰ কথাও কৈছিলে, আৰু ভাৰ্মন ডাইনেষ্টিৰ আগত কেনেকুৱা ধৰণৰ কথা আছিলে সেইখিনি কথাও কৈছিলে। চ' হি গেভ আ ভেৰি গুড ডিস্ক্ৰিপশ্যন, আৰু সেইকাৰণে আমি পঢ়িব লাগে হুইনচাঙৰ কথা। চ' ব্ৰিটিছ পৰ্তুগীজ ট্ৰেভেলাৰ কোন হয়, ৰেল্ফ ফ্ৰিজ। নেক্সট কুৱেশ্যন কি আছে, ৰমণী গাভৰু ৱাজ গিভেন টু দ্য মোগলছ এজ কম্পেনচেশ্যন এজ লং উইথ চাম আদাৰ গিফ্টছ ডিউৰিং দ্য ৰিং অফ কোন, এইটো মই অলপ আগতে কৈ গৈছিলোঁ যে ছিক্সটিন ছিক্সটি টুত কি হৈছিলে যে মীৰ জুমলাই গড়গাঁও কেপচাৰ কৰিছিলে, মীৰ জুমলাই গড়গাঁও কেপচাৰ কৰিলে, আৰু গড়গাঁও কেপচাৰ কৰাৰ পিছত 1663ত কি হ'ল, এখন ট্ৰিটি হ'ল, ট্ৰিটি হোৱাৰ পাছত কি হ'ল, ৰমণী গাভৰুক দিবলগীয়া হ'ল। কিন্তু সেই সময়ত ৰজা কোন আছিলে, সেই সময়ত ৰজা আছিলে চুতামলা। নেক্সট কুৱেশ্যন, ইন দ্য আৰ্লি ষ্টেজ অফ দ্য আহোম ৰুল আণ্ডাৰ হুইচ কিং দ্য আহোমছ ৱেৰ ইনক্ৰিজিং নাম্বাৰ মই আগতে ইয়াত কৈছিলোঁ যে ট্ৰেন্সফাৰ অফ পপুলেশ্যন হৈছিলে, ডেট ৱাজ ডিউৰিং দ্য ৰিং অফ চুহুংমুং। কিন্তু চুহুংমুঙৰ আগতো কি হৈছিলে, এবাৰ নতুন ফ্ৰেছ ইমিগ্ৰেণ্টছ অনা হৈছিলে, ডেট ৱাজ ডিউৰিং দ্য ৰিং অফ চুক্ৰাংফাৰ সময়ত কৰা হৈছিলে, ডেট ৱাজ এৰাউণ্ড 1293ৰ পৰা, তেওঁ একচুৱেলি 1293ৰ পৰা 1333লৈকে আছিলে, আৰু সেই সময়ত ফ্ৰেছ ইমিগ্ৰেণ্টছ অহা হৈছিলে। চুক্ৰাংফাৰ কথা পঢ়োঁতে আমি আৰু এটা কথা জানি লোৱা ভাল যে তেওঁ কি কৰিছিলে, যে তেওঁ কমতা কিংডমখন এটেক কৰিছিলে, কমতা কিংডমখন যিখন আছিলে সেই কমতা কিংডমখন এটেক কৰিলে। এটেক কৰাৰ পিছত ফাইনেলি ট্ৰিটি কৰিব লগা হ'ল, ট্ৰিটি কৰাৰ পিছত কি কৰিলে, ৰজনী বুলি এজনী প্ৰিন্সেছ আছিলে কমতা কিঙৰ, ৰজনীক বিয়া কৰি পেলাই লৈ আহিলে। চ' ইয়াৰ আমাৰ আনচাৰটো কি হ'ব, চুক্ৰাংফা। নেক্সট কুৱেশ্যন কি আছে, হুইচ টাইটেল হেড ইকুৱেল পাৱাৰ টু বুঢ়াগোহাঁই, এইটো আমি অলপ আগতে কৰিছিলোঁ, বৰপাত্ৰ গোহাঁই। চ' দ্য নেক্সট কুৱেশ্যন ইজ, হু বিল্ড দ্য মেগনিফিচেণ্ট টেংক অফ হৰজৰা পুখুৰী, হৰজৰা পুখুৰীটো কোনে কৰিছিলে, হৰজৰা পুখুৰীটো হৰজৰা বৰ্মনে কৰিছিলে, ঠিক আছে, হৰজৰা বৰ্মনে কৰিলে। কিন্তু এতিয়া আমি কি কৰিব লাগিব, আমি আৰু বেলেগ কেইটামান ইম্পৰ্টেণ্ট কনষ্ট্ৰাকশ্যন পঢ়িব লাগিব। চ' আই গিভ ইউ চাম ভেৰি ইম্পৰ্টেণ্ট কনষ্ট্ৰাকশ্যনছ, ফৰ এক্সাম্পল ৰংঘৰটো কোনে কৰিছিলে, ৰংঘৰটো একচুৱেলি ৰুদ্ৰসিংহই আৰম্ভ কৰিলে, কিন্তু এতিয়াৰ যিটো ফৰ্ম হেড, ডেট ৱাজ গিভেন বাই প্ৰমতা সিংহ, ৰুদ্ৰসিংহই আৰম্ভ কৰিলে, প্ৰমতাসিংহই বনালে। কাৰেংঘৰো ছিমিলাৰলি, কাৰেংঘৰো ৰুদ্ৰসিংহই আৰম্ভ কৰিলে, তাৰপিছতে ইট ৱাজ ৰিবিল্ড বাই ৰাজেশ্বৰ সিংহ, ঠিক আছে। নেক্সট আমাৰ গৌৰীসাগৰ পুখুৰী ৱাজ বিল্ড বাই ৰাণী ফুলেশ্বৰীৰ কথা আমি পঢ়িব লাগে, কেতিয়াবা আহি যায়। শিৱদৌল কোনে কৰিলে, বৰ ৰজা অম্বিকাই
শিবদৌলটো বনাইছিলে। তাৰপিছতে আমাৰ উমানন্দ মন্দিৰ যিটো হয়, উমানন্দ মন্দিৰ ৱাজ গিভেন মেড বাই গদাধৰ সিংহ। আমাৰ তাৰপিছতে নৱগ্ৰহ মন্দিৰ ৱাজ গিভেন মেড বাই ৰাজেশ্বৰ সিংহ। চ' ৰাজেশ্বৰ সিংহে কি কৰিলে, কাৰেংঘৰ আৰু নৱগ্ৰহ মন্দিৰ দুইটা বনাইছিলে। অ'কে ফ্ৰেণ্ডছ, চ' উইল গ' টু দ্য নেক্সট কুৱেশ্যন। ফ্ৰেণ্ডছ, আমি এনেকুৱাকৈ পঢ়োঁ যাতে মানে আমি চিমিলাৰ ধৰণৰ যদি কিবা কুৱেশ্যন আহে তেতিয়াও আমি যাতে কৰিব পাৰোঁ। চ' নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ দ্য বেষ্ট এক্সপ্লেনেশ্যন অফ অংকীয়া নাট? অংকীয়া নাটটো কি হয়? অংকীয়া নাট ইজ এ ওৱান এক্ট প্লে। অংকীয়া নাট শংকৰদেৱে কৰিছিলে আৰু আমি আৰু অলপ পঢ়িম। চ' ফ্ৰেণ্ডছ, অংকীয়া নাট আমি যিহেতু যি অংকীয়া নাটৰ কথা আমি এতিয়া অলপকৈ পঢ়ি দিওঁ। অংকীয়া নাট আমি কোৱাৰ নিচিনা ইট ৱাজ ষ্টাৰ্টেড বাই শ্ৰীমন্ত শংকৰদেৱ। শ্ৰীমন্ত শংকৰদেৱে এইটো আৰম্ভ কৰিছিলে আৰু ইট ইজ একচুৱেলি এজনে কৰে। ইট ইজ ইন্ট্ৰডিউচড বাই ওৱান অৰ টু নন্দী শ্লোকাছ, NANDI নন্দী শ্লোকাছ, ঠিক আছে, নন্দী শ্লোকাছে আৰম্ভ কৰে। নন্দী শ্লোকাছ আৰ ৰিটেন ইন সংস্কৃত, নন্দী শ্লোকাছ আৰ ৰিটেন ইন সংস্কৃত। আৰু তাৰপিছতে কি হয়, দেৰ ইজ আনাডাৰ সংস্কৃত শ্লোকা হুইচ ইন্ট্ৰডিউচেছ দ্য প্লে। সেইটো কৰা হয় এণ্ড এইটো প্ৰথম ইন্ট্ৰডিউচ কৰে আৰু লাষ্টত যিটো এণ্ড হয় তেতিয়াও এটা সংস্কৃত শ্লোকা ইউজ কৰা হয়। আৰু অংকীয়া নাটত দেৰ শ্বুড বি এট লিষ্ট টু ভাটিমাছ হুইচ আৰ ৰিটেন ইন ব্ৰজাৱলী লেংগুৱেজ। চ' ব্ৰজাৱলীত লিখা দুটা ভাটিমা থাকিব লাগিব। হাঁ, তাৰ দুটা হ'ল, এটা নন্দী শ্লোকাজৰ পিছত এটা হ'ব লাগিব হুইচ উইল ডিছক্ৰাইব দ্য পাৱাৰ এণ্ড এক্টিভিটিজ অফ লৰ্ড, সাধাৰণতে লৰ্ড ৰাম অৰ কৃষ্ণা। এটা এইটো নন্দী শ্লোকাজৰ পিছত থাকে আৰু এটা টুৱাৰ্ডছ দ্য এণ্ড, আৰু যিটো পিছফালে থাকে ডেট ইজ অলছো নোন এজ দ্য মুক্তিমংগল ভাটিমা, ঠিক আছে, এইটো মুক্তিমংগল ভাটিমা বুলি কয়। কিন্তু এটা কথা হ'ল যে এই যিবিলাক ইমান যিটো ছিৰিয়াছ মানে ষ্ট্ৰিক্ট ৰুল যিখিনি আছিলে, এইটো দুটা থাকিব লাগিব, এইটো দুটা থাকিব লাগিব, সেইটো কিন্তু ফ'ল' নহ'ল। ইনফেক্ট শংকৰদেৱৰ পিছত মাধৱদেৱ আহিলে, মাধৱদেৱে এইটো বস্তু ফ'ল' কৰা নাছিলে। নেক্সট কুৱেশ্যন, হু ইজ নোন এজ ধনী কবি? ধনী কবি কবি বুলি কাক কোৱা হয়? ধনী কবি বুলি বীৰেন্দ্ৰ চন্দ্ৰ বৰুৱাক তেওঁক ধনী কবি বুলি কোৱা হয়। নেক্সট কুৱেশ্যন আহিলে, হু ৱাজ এ ডাইৰেক্টৰ অফ দ্য এৱাৰ্ড উইনিং ফিল্ম হালধীয়া চৰায়ে বাওধান খায়? ডাইৰেক্টৰ কোন আছিলে? জানু বৰুৱা ৱাজ দ্য ডাইৰেক্টৰ। জানু বৰুৱাই ডাইৰেক্ট কৰিছিলে, এখন বহুত ভাল চিনেমা এখন আছিলে, ডেট ৱাজ ইন 1987ত এখন ৰিলিজ হৈছিলে আৰু 1988ত এখনে নেশ্যনেল ফিল্ম এৱাৰ্ড এইটো পাইছিলে, অন দ্য হেৰিত বেষ্ট ফিচাৰ ফিল্ম কেটেগৰীত এইখন চিনেমাই, হালধীয়া চৰায়ে বাওধান খায় এইখন চিনেমাই বেষ্ট ফিচাৰ ফিল্ম পাইছিলে 1988ত। আৰু অসমীয়া অকল দুখন চিনেমাই বেষ্ট ফিচাৰ ফিল্ম পাইছে, ওৱান ৱাজ দিছ ওৱান হালধীয়া চৰায়ে বাওধান খায়, আৰু নেক্সট যিখন পাইছে ডেট ৱাজ সেইখন চবেই জানে, ভিলেজ ৰকষ্টাৰ যিখন ৰীমা দাসে ডাইৰেক্টৰ কৰিছে। আৰু এই হালধীয়া চৰায়ে বাওধান খায় এইখনৰ ইংলিছ টাইটেল এটাও আছিলে, দ্য কেটাষ্ট্ৰফি ৱাজ দ্য ইংলিছ টাইটেল। নেক্সট কুৱেশ্যন, সত্ৰীয়া ইজ এ ক্লাছিকেল ডান্স? এতিয়া ফ্ৰেণ্ডছ, ক্লাছিকেল ডান্স আমাৰ আঠটা ক্লাছিকেল ডান্স আছে, 8 ক্লাছিকেল ডান্সেছ
এইটো কথা আমি জনাটো বহুত ইম্পৰ্টেণ্ট হয়। কিছুমান ৱেবছাইট আমি পাব 9 দিয়া থাকে, কিছুমানে 11ও দিয়া থাকে, কিন্তু একচুৱেলি আপুনি যায় চাই গভৰ্ণমেণ্টৰ যিটো যিটো হেৰি হয় গভৰ্ণমেণ্টৰ মতে আঠটা ক্লাছিকেল ডান্স আছে। ইনফেক্ট গভৰ্ণমেণ্টে এইটো ক্লাছিকেল ডান্সটো ৰিকগনেশ্যন দিয়ে, চ' আমি এইটোৱে মানিব লাগিব যে আমাৰ আঠটা ক্লাছিকেল ডান্স আছে। আৰু কোনকেইটা হয়? নম্বৰ ওৱান ইজ ভাৰতনাট্যম, নম্বৰ টু কথকলি, নম্বৰ থ্ৰী কথক, নম্বৰ ফ'ৰ আছিলে উড়িষা, নম্বৰ ফাইভ আহিলে কুচিপুডি, নম্বৰ ছিক্স আহিলে মণিপুৰী, নম্বৰ ছেভেন আহিলে সত্ৰীয়া, নম্বৰ এইট আহিলে মোহিনীয়ত্তম, মোহিনীয়ত্তম। চ' এইকেইটা হ'ল আমাৰ ক্লাছিকেল ডান্সকেইটা। চ' সত্ৰীয়া ইজ এ ক্লাছিকেল ডান্স। নেক্সট কুৱেশ্যন আহিলে আমাৰ, হুইচ অফ দ্য ফলোয়িং ইজ দ্য ফাৰ্ষ্ট মডাৰ্ণ ড্ৰামা অফ আসাম। ফাৰ্ষ্ট মডাৰ্ণ ড্ৰামা কি আছিলে? ফাৰ্ষ্ট মডাৰ্ণ ড্ৰামা আছিলে ৰাম নৱমী। চ' আমি যদি ড্ৰামাৰ কথা পঢ়োঁ, ড্ৰামাৰ কথা পঢ়িলে আমি ক'ব পাৰিম যে প্ৰথম আমাৰ অংকীয়া নাটে ফাৰ্ষ্ট ড্ৰামা বুলি ক'ব পাৰি। ফাৰ্ষ্ট অসমত অংকীয়া নাটে ড্ৰামা আছিলে, আৰু সেই সময়ত বেলেগ ড্ৰামা হোৱাৰ নিচিনা দিছ ৱাজ অলছ' বেছড অন ৰিলিজন। ঠিক আছে, দিছ ৱাজ অলছ' বেছড অন ৰিলিজন। আৰু তাৰপিছতে কি হ'ল যে, তাৰপিছতে নহয় ইনফেক্ট বহুত দিনৰ পিছত যেতিয়া ব্ৰিটিছ আহিলে, কিছুমান চেঞ্জ আহিলে, ছ'চিয়েল ৰিফৰ্মছ আহিলে, ৰাজা ৰামমোহন ৰয়, ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ নিচিনা মানুহে বহুতখিনি এটা ইম্পেক্ট দিলে ইণ্ডিয়ান ছ'চাইটিত, স্কুলছ এণ্ড কলেজেছ হ'ল, আৰু সেইখিনি অহাৰ পিছতে কি হ'ল, দেৰ ৱাজ এ ছিগনিফিকেণ্ট ইনফ্লুৱেঞ্চ অফ দ্য ব্ৰিটিছ। There was a significant influence of the British, aru he influence or logote ami yar mane topic bur change hua dekha jao. 1857 ami jitu ram navami kotha porhisu, ram navami khon likhisile gunabhiram borua likhisile, and this was based on early marriage aru widowhood early marriage aru widowhood or uporot likhisile ram navami kon, that was in 1857 aru enuka no hoy je aru heri nasile amar aru play nasile enuka aru sei samoy bahut play ahisile jeneke koniar kirtan KANIYAR কলিয়াৰ কীৰ্তন ৱাজ ইন 1861 কৰিছিলে, এণ্ড ইট ৱাজ বাই হেমচন্দ্ৰ বৰুৱাই এইখন লিখিছিলে। তাৰপিছতে গাঁওবুঢ়া ৱাজ 1861-1897, দিছ ৱাজ বাই পি এন গোহাঁই বৰুৱা। গতিকে এইখন ওৱান অফ দ্য ফাৰ্ষ্ট প্লে আছিলে, ওৱান অফ দ্য ফাৰ্ষ্ট ড্ৰামা আছিলে। আৰু যদি আমি প্লে কথা কওঁ, ফাৰ্ষ্ট হিষ্টৰিক আছামিজ প্লে, ফাৰ্ষ্ট হিষ্টৰিক আছামিজ প্লে ৱাজ ৰিটেন বাই পদ্মনাথ গোহাঁই বৰুৱাই লিখিছিলে, আৰু নামটো ক'ব পাৰিম, নামটো হ'ল জয়মতী। চ' আমাৰ আনচাৰটো কি হ'ব ইয়াত? আমাৰ আনচাৰটো হ'ব ৰাম নৱমী। ঠিক আছে, নেক্সট কুৱেশ্যন হ'ল, ৱমেন ফ্ৰম হুইচ ট্ৰাইব অফ আছাম ৱেৰ ৰিজাম প্লান টু কভাৰ দেয়াৰ বডি ফ্ৰম চেষ্ট টু নি, দিছ ইজ বাই দ্য ডিমাচাজ। ডিমাচাজসকলে এইটো পিন্ধে, কিন্তু অকল এইটো পঢ়িলে নহ'ব, আমি আৰু কেইটামান ইম্পৰ্টেণ্ট টাইপ অফ ড্ৰেছ আমাৰ অসমৰ যিকেইটা ট্ৰাইব আছে সেইকেইটা কথা আমি পঢ়িলে ভাল হয়। ফৰ এক্সাম্পল, বড়োসকলে দোখাম পিন্ধে, তেওঁলোকে জুমৰা পিন্ধে, জুমৰা ইজ এ স্কাৰ্ফ একচুৱেলি। ডিমাচাসকলে ৰিজাম প্লান পিন্ধে ফ্ৰম বডি টু চেষ্টৰ কাৰণে তাহাঁতি তেওঁলোকে ৰিজাম প্লান পিন্ধে। ৰিহু পিন্ধে ফ্ৰম ৱেষ্ট টু এংকল, আৰু বাইথাৰমাই পিন্ধে ফ্ৰম ৱেষ্ট টু নি, দিছ ইজ বাই দ্য ফিমেলছ। মেইলছসকলৰ কাৰণে
চাউফো পিন্ধে ফ্ৰম ডেট ইজ এ টাৰ্বান, ৰিগড' পিন্ধে এটা মাফলাৰ নিচিনা, ৰিচা পিন্ধে ধুতিৰ নিচিনা, আৰু গেইংথংচা গেইংথোৱা ইজ এ হোৱাইট লং ধুতি, আৰু আৰু ৰিক্সোচা ইজ এ লং মাফলাৰ, আৰু ৰিক্সোচাটো মেল ফিমেল দুইজনে পিন্ধে। এইকেইটা কাৰেক্ট নহ'বও পাৰে, চ' ইফ ইউ ন' দ্য কাৰেক্ট প্ৰনাউঞ্চিয়েশ্যন প্লিজ লেট মি ন'। নেক্সট দেউৰী, দেউৰীসকলে পিন্ধে উদাও বা গৌল, তাৰপিছত টিংৰা, ইহন, কোঠামোচা, কোঠামণি, কোঠামণি ইজ এ নেকলেছ। কাৰ্বিসকলে পিন্ধে পিকক, মিনি খামপ্লাক, জিচো, তাৰপিছত ৰুমপ্লান। মিচিং, মিচিংসকলে আমাৰ নৰ্থ ইষ্টৰ ভিতৰত দিছ ইজ দ্য ছেকেণ্ড লাৰ্জেষ্ট ট্ৰাইব, মিচিংসকলে পিন্ধে ইৰি, ৰিহবি, গাছেং, চেলেং গাছৰ, গিৰো, ৰিয়া, চেগ্ৰিক, চেগ্ৰিকসকলে মেৰিড ৱুমেনসকলে চেগ্ৰিক পিন্ধে, আৰু উইন, উইন বেবীবোৰ কেৰি কৰিবলৈ উইন পিন্ধে। ৰাভাসকলে কাউম, কাউম কথং, কাউম কথংটো ৰাভাসকলে পিন্ধে। চ' ফ্ৰেণ্ডছ, উই গ' টু দ্য নেক্সট কুৱেশ্যন, দ্য নেশ্যনেল মটো অফ ইণ্ডিয়া। নেশ্যনেল মটো আমাৰ কি হয়, ছেপ্টেম্বৰ জেটে, ছেপ্টেম্বৰ জেটে ইনস্ক্ৰাইব বিলো দ্য এমব্লেম অফ ইণ্ডিয়া ইজ টেকেন ফ্ৰম, ক'ৰ পৰা লোৱা হৈছিলে, ছেপ্টেম্বৰ জেটে। চ' ছেপ্টেম্বৰ জেটে ৱাজ টেকেন ফ্ৰম মুণ্ডকা উপনিষদ, মুণ্ডকা উপনিষদৰ পৰা লোৱা হৈছিলে। নেক্সট কুৱেশ্যন, ইন উইচ ইয়াৰ ভগত সিং, সুখদেৱ এণ্ড ৰাজগুৰু ৱেৰ হেং, চ' দে ৱেৰ হেং ইন 1931। কিন্তু ইয়াত হৈছিলে কি বস্তুটো, সেইটো আমি জানি লোৱাটো অলপ ভাল হ'ব। ইয়াত ঘটনাটো হৈছিলে কি, যে চাইমন কমিশ্যন আহিলে, হয় নাই, চাইমন, চাইমন কমিশ্যন, চাইমন কমিশ্যন আহিলে, চাইমন কমিশ্যনত আহোঁতে কি হ'ল, চবে এইটো বয়কট কৰিলে। কিহৰ কাৰণে বয়কট কৰিলে, বিকজ দেৰ ৱাজ ন' ইণ্ডিয়ান ৰিপ্ৰেজেণ্টেশ্যন, ন' ইণ্ডিয়ান, ইণ্ডিয়ান কোনো নাছিলে, সেইটো কাৰণে এইটো বয়কট কৰিলে। এতিয়া এই বয়কট কৰোঁতে চবে বেলেগ বেলেগ ধৰণে বয়কট কৰিছে। লালা ৰাজপত ৰায় বুলি এজন লিডাৰ আছিলে পঞ্জাৱৰ, লালা ৰাজপত ৰায়, চ' লালা ৰাজপত ৰায় ৱাজ এ লিডাৰ পঞ্জাৱত আছিলে, হি ৱাজ এ ভেৰি পপুলাৰ লিডাৰ। তেওঁ কি কৰিলে, তেওঁ এটা প্ৰটেষ্ট কৰিলে, তেওঁ প্ৰটেষ্ট কৰিলে, হা, প্ৰটেষ্ট কৰিলে। এতিয়া এই প্ৰটেষ্ট হ'ল, প্ৰটেষ্টটো বহিৰ কৰিব লাগে, তেতিয়া ব্ৰিটিছে কি কৰিলে, ইয়াত লাঠি চাৰ্জ কৰিলে, লাঠি চাৰ্জ, এই লাঠি চাৰ্জ যিটো কৰিলে, মানে যিজনে ফাইনেল অৰ্ডাৰটো দিলে, হিজ নেম ৱাজ জেমছ স্কট, জেমছ স্কট, জেমছ স্কটে অৰ্ডাৰটো দিলে, হি ৱাজ এ ছুপাৰিণ্টেণ্ডেণ্ট। আৰু এই লাঠি চাৰ্জত কি হ'ল, লালা ৰাজপত ৰায়ে দুখ পালে, দুখ পালে মানে ভালকৈ দুখ পালে, হি ৱাজ হি ডাইড, তেওঁ হেৰিত হ'ল, তেওঁ হস্পিটেলত ঢুকালে, কিন্তু ফাইনেলি কি হ'ল, লালা ৰাজপত ৰায় ডাইড। আৰু সেইটো কাৰণে কি হ'ল, যে ভগত সিং, সুখদেৱ আৰু ৰাজগুৰু, তেওঁলোকে এই যিটো জেমছ স্কটক, জেমছ স্কটে যিটো লাঠি চাৰ্জ কৰিলে, সেইটোৰ মানে ৰিভেঞ্জ ল'বলৈ তেওঁলোকে জেমছ স্কটক মাৰিবলৈ প্লেন কৰিলে। কিন্তু লাষ্টত কি হ'ল, জেমছ স্কট নমৰিলে, জেমছ স্কটৰ ঠাইত জন সুন্দৰ্ছ, জন সুন্দৰ, মানে ভুলতে, আচলতে ভুলতে জন সুন্দৰ্ছক মাৰি দিলে। এণ্ড জন সুন্দৰ ৱাজ অলছো আ ব্ৰিটিছ পুলিচ অফিচাৰ, আচলতে জেমছ স্কটক মাৰিম বুলি কৈছিলে, কিন্তু জন সুন্দৰ্ছে অকে মৰা হ'ল। চ' দে ৱেৰ হি ৱাজ কিল্ড, জন সুন্দৰ্ছ ৱাজ কিল্ড, আৰু তাৰ পৰা ভগত সিংহত, ভগত সিং এণ্ড ৰাজগুৰু, তেওঁলোকে পলাই আহিলে। তাৰপিছত কি কৰিলে, তেওঁলোকে চেণ্ট্ৰেল, চেণ্ট্ৰেল লেজিছলেটিভ, লেজিছলেটিভ, চেণ্ট্ৰেল লেজিছলেটিভ এছেম্বলি, চেণ্ট্ৰেল লেজিছলেটিভ এছেম্বলি, এইটো দেলহিটো, দেলহিৰ চেণ্ট্ৰেল লেজিছলেটিভ এছেম্বলিত তেওঁলোকে এটা বম দি দিলে, ঠিক আছে, তেওঁলোকে এটা বম দিলে, কিন্তু বমটো আচলতে এইটো শব্দৰ কাৰণেহে কৰা নিচিনা, ইট ৱাজ হাৰ্মলেছ, দিছ ৱাজ হাৰ্মলেছ, এইটো বহুত হেৰি কথা, তেওঁলোকে কাকো হাৰ্ম কৰা নাছিলে। আৰু তাৰপিছত তেওঁলোকে চাৰেণ্ডাৰ কৰিলে, মানে কোনে চাৰেণ্ডাৰ কৰিলে, সুখদেৱ, ভগত সিং আৰু ৰাজগুৰু, তেওঁলোকে চাৰেণ্ডাৰ কৰি দিলে, এণ্ড দে ৱেৰ চেণ্ট টু জেইল। জেইলত কি কৰিলে, জেইলত তেওঁলোকে চাৰেণ্ডাৰ, তাৰপিছত ইয়াত জেইল, জেইলত গ'ল, ঠিক আছে। জেইলত কি কৰিলে, দে হেড অ, দে প্ৰটেষ্টেড, দে এগেইন প্ৰটেষ্টেড,
কিহৰ কাৰণে প্ৰটেষ্ট কৰিছিলে বিকজ অফ দ্য লিভিং ষ্টেণ্ডাৰ্ড লিভিং ষ্টেণ্ডাৰ্ডটো সাংঘাটিক বেয়া আছিলে লিভিং ষ্টেণ্ডাৰ্ড মানে তাত মানুহটো থাকিব নোৱাৰা অৱস্থা আছিলে চ' লিভিং ষ্টেণ্ডাৰ্ড ৱাজ ভেৰি পুৱৰ আৰু তেওঁলোকে তাত প্ৰটেষ্ট কৰিলে ইট ৱাজ আ হাংগাৰ ষ্ট্ৰাইক হাংগাৰ ষ্ট্ৰাইক এটা কৰিছিলে হাংগাৰ ষ্ট্ৰাইক কৰিলে আৰু ফাইনেলি কি হ'ল যে ফাইনেলি দে ৱাৰ হেংগড অন 23rd March 1931 জন চুন্দাৰসক মাৰাৰ কাৰণে তেওঁলোকক হেং কৰিলে আৰু এই 23rd March 1931 আমি মাৰ্টিয়াৰ্ছ ডে বুলি ৰিমেম্বাৰ কৰোঁ MARTY আৰু মাৰ্টিয়াৰ্ছ ডে বুলি আমি এইটোক ৰিমেম্বাৰ কৰোঁ তেওঁলোকক ৰিমেম্বাৰ কৰোঁ চ' আমাৰ আনচাৰটো কি হ'ব 1931 Next question, who of the following Governor General started the Indian Civil Service? Indian Civil Service, kune aarambha korisile? Indian Civil Service was started by Cornwallis, Lord Cornwallis. Aru sei karone Lord Cornwallis is father of Indian Civil Service boliu koa hoy. Kintu asolte aarambha ba kune foundation kune korile boli kole ami kobo laibo je Warren Hastings e aarambha korisile aru 21st April to kami Indian Civil Service Day bully kong. 21st April log ami Indian Civil Service bully. 23rd March of ki bully kong, Martyrs Day, 23rd April Indian Civil Service Day. So, yaar almar answer to her Lord Cornwallis. Next question, Brahmo Samaj has not adopted one of the following as its part of social reform. So, Brahmo Samaj hai ki koran asle? ফ্ৰেণ্ডছ আপোনালোকেতো ব্ৰহ্ম সমাজৰ কথাটো পঢ়িছেই চাগে কিমান ইম্পেক্ট এটা আছিলে তথাপি মই সৰুকৈ কৈ দিওঁ আপোনাক ব্ৰহ্ম সমাজৰ কথা ব্ৰহ্ম সমাজ ৱাজ ফাউণ্ডেড ইন 1828ত ফাউণ্ড কৰা ইট ৱাজ ফাউণ্ডেড আৰু ইট ৱাজ নোন এজ ব্ৰহ্মসভা বুলি জনা গৈছিলে এণ্ড কোনে ফাউণ্ড কৰিছিলে ইট ৱাজ ফাউণ্ডেড বাই ৰাজা ৰাম মোহন ৰয় আমি ৰাজা ৰাম মোহন ৰয়ৰ কথা জানো হি ৱাজ এ ভেৰি ব্ৰড মাইণ্ডেড মানুহ তেওঁ বাহিৰৰ যিখিনি ভাল বস্তু আছে সেইখিনি ইণ্ডিয়ান কালচাৰত আনিব বিচাৰিছিলে আৰু ব্ৰহ্ম সমাজ যিটো ফৰ্ম কৰিলে বেচিক প্ৰিন্সিপল আছিলে যে ইট ৱাজ বেছড অন দ্য ভেদাছ এণ্ড উপনিষদ চ' ইট ৱাজ বেছড অন দ্য ভেদাছ এণ্ড অলছ' উপনিষদ ইট হেড এম্ফেচাইজড কিহত এম্ফেচাইজ কৰিছিলে অন হিউমেন ডিগনিটিত এম্ফেচাইজ কৰিছিলে ইট অলছ' অপ'জড আইডলেট্ৰি তাৰ উপৰিও ফ্ৰেণ্ডছ ইট অলছ' ক্ৰিটিচাইজ ছ'চিয়েল ইভেলছ লাইক সতী তেওঁলোকে বহুত বেছি ক্ৰিটিচাইজ কৰিছিলে চ' আমাৰ আনচাৰটো কি হ'ব ইট ৱাজ নট এ পাৰ্ট অফ ছ'চিয়েল ৰিফৰ্মছ কি ইনফেলিবিলিটি অফ দ্য ভেদাছ নেক্সট কুৱেশ্যন এনি ৰিচেণ্ট লিডাৰ অফ দ্য থিঅ'চফিক ছ'চাইটি অফ ইণ্ডিয়া ৱাজ এন আমেৰিকান লেডি আইৰিছ লেডি ইউৰোপিয়ান লেডি অৰ ইংলিছ লেডি ফ্ৰেণ্ডছ এনি ৰিচেণ্টৰ কথা পঢ়াৰ আগতে আমি অকণমান থিঅ'চফিক ছ'চাইটিৰ কথা পঢ়ি লওঁ থিঅ'চফিক ছ'চাইটিৰ কথা চ' থিঅ'চফিক ছ'চাইটি ৱাজ ফাউণ্ডেড ইন 1875 ফাউণ্ড কৰা হৈছিলে ক'ত ফাউণ্ড কৰা হৈছিলে ইট ৱাজ ফাউণ্ডেড নিউয়ৰ্কত কৰা হৈছিলে এণ্ড ইট ৱাজ অলছ' ইট ৱাজ ফাউণ্ডেড বাই সমন কল্ড এজ হেলেন ইট ৱাজ ফাউণ্ডেড বাই সমন কল্ড হেলেনা ব্লাভেটস্কি চ' তেওঁ ফাউণ্ড কৰিছিলে হেৰিত নিউয়ৰ্কত ফাউণ্ড কৰিছিলে এণ্ড এনি পেচেণ্ট যি হয় মেছেজ এনি বেচেণ্ট চ' শ্বি ৱাজ এ ব্ৰিটিছ লেডি শ্বি ৱাজ এ ব্ৰিটিছ লেডি আৰু তেওঁ আইৰিছ আৰু ইণ্ডিয়াৰ ফ্ৰীডমৰ কাৰণে বহুত এটা ইম্পেক্ট কৰিছে তেওঁ বহুত ইনফ্লুৱেঞ্চ আছে ইন 1916 শ্বি ফৰ্মড দ্য অল ইণ্ডিয়া হোম ৰুল লীগ ফৰ্ম কৰিছিলে আৰু এইটো কাৰ লগত ফৰ্ম কৰিছিলে উইথ লোকমান্য তিলক
লোকমান্য তিলক লোকমান্য তিলকৰ লগত ফৰ্ম কৰি এনি বেচেণ্টে অল ইণ্ডিয়া হোম ৰুল লীগটো ফৰ্ম কৰিছিলে এণ্ড শ্বি ৱাজ অলছো দ্য প্ৰেচিডেণ্ট অফ থিঅ'চফিক ছ'চাইটি শ্বি ৱাজ অলছো দ্য প্ৰেচিডেণ্ট অফ থিঅ'চফিক ছ'চাইটি চ' ফ্ৰেণ্ডছ আমাৰ এতিয়া কুৱেশ্যনটোৰ আনচাৰ কি হ'ব এনি বেচেণ্ট পোৰ আছিলে শ্বি ৱাজ এণ্ড ইউৰ ইংলিছ লেডি ঠিক আছে নেক্সট কুৱেশ্যন দ্য ঘাদৰ ৱাজ এ ঘাদৰটো কি আছিলে ঘাদৰ টু একচুৱেলি ইট ৱাজ এক্সট্ৰিমলি ৰিভলিউচনেৰী এছ'চিয়েশ্যন ইট ৱাজ ফাউণ্ডেড বাই দ্য পঞ্জাৱী স্পেচিয়েলি দ্য ছিক্স অফ ইউ এছ এ এণ্ড কেনেডা ইউ এছ এ এণ্ড কেনেডাৰ যিখিনি ছিক্স আছিলে পঞ্জাৱত থকা যিখিনি দে ফৰ্ম দ্য ঘাদৰ পাৰ্টি চ' ইট ৱাজ এ ৰিভলিউচনেৰী এছ'চিয়েশ্যন অফ ইণ্ডিয়াজ উইথ হেডকোৱাৰ্টাৰ্ছ ইন এট ছেন ফ্ৰান্সিস্কো Next question. Woman from which state of India performed a rough dance? Eto friends R-O-U-F-F bulu likha hoy. Rough dance to this is performed by a woman of Jammu and Kashmir. Jammu and Kashmir or kiniya kora hoy. Eto friends aro kitaman folk dance or kotha moya di diu. For example, Raslila UP hoy. Garba, Gujarat, Ghumar, Rajasthan, Lavamni, Maharashtra. Tar pisote eneke Road Nacha, Chhattisgarh. পুলিকালি কেৰেলা মথি ডান্স মধ্যপ্ৰদেশ দোলু কুমিথি কৰ্ণাটকা বীৰা নাট্যম অন্ধ্ৰপ্ৰদেশ চাও ৱেষ্ট বেংগল চ' ফ্ৰেণ্ডছ এইকেইটা আমি মনত ৰাখিলে ভাল হয় নেক্সট কুৱেশ্যন লাচুন লাচুং ইজ এ ফেষ্টিভেল চেলিব্ৰেটেড ইন হুইচ ষ্টেট অফ নৰ্থ ইষ্ট ইণ্ডিয়া আমাৰে হয় কাৰ হয় ছিকিমৰ হয় লাচুং ইজ দ্য ছিকিম ইজ নিউ ইয়াৰ তাহাঁতৰ নিউ ইয়াৰ যিটো হয় দে কল ইট লাচুং আৰু ফ্ৰেণ্ডছ মই ইয়াতে আৰু কেইটামান নৰ্থ ইষ্টৰ ফেষ্টিভেলৰ নাম দি থৈ দিছোঁ লোছাৰ অৰুণাচল প্ৰদেশত কৰা হয় দিছ ইজ এ টিবেটিয়ান নিউ ইয়াৰ ছাগাডাৱা ইজ ইন ছিকিম অম্বুবাচী মেলা আছাম ড্ৰি ফেষ্টিভেল অৰুণাচল প্ৰদেশ মষ্টু মংগ নাগালেণ্ড আন্থুৰিয়াম মিজোৰাম লুই নাংগানি মণিপুৰ হৰ্ণবিল ভেৰি ফেমাছ ফেষ্টিভেল ফ্ৰম নাগালেণ্ড নংখেম ডান্স ফেষ্টিভেল মেঘালয়া চপচাৰকুট মিজোৰাম ৱংগালা ফেষ্টিভেল মেঘালয়া কাং চিংবা মণিপুৰ চ' ফ্ৰেণ্ডছ এইকেইটা আপোনালোকে লিখি থওক দুবাৰ তিনিবাৰ চালে মনত থাকি যাব নেক্সট কুৱেশ্যন গুডি পৰৱা ফেষ্টিভেল ইজ প্ৰাইমেৰিলি চেলিব্ৰেটেড ইন হুইচ ষ্টেট মহাৰাষ্ট্ৰত গুডি পৰৱা ফেষ্টিভেলটো কৰা হয় চেলিব্ৰেট কৰা হয় নেক্সট কুৱেশ্যন আহিলে টাবল চংলি ইজ এ ফোক ডেন্স ফ্ৰম হুইচ ষ্টেট অফ ইণ্ডিয়া ফ্ৰেণ্ডছ এইটো আমাৰ বহুতে নাজানে এইটো আমাৰ অসমৰে হয় অসমৰ এটা ফোক ডান্স হয় টাবল চংলি হুইচ অফ দ্য ফলোয়িং ৱাৰ্ছ লেড টু দ্য এষ্টাব্লিছমেণ্ট অফ দ্য মোগল এম্পায়াৰ ইন ইণ্ডিয়া মোগল এম্পায়াৰ ইন ইণ্ডিয়া কোনখন বেটলৰে আৰম্ভ হৈছিলে চ' এইখিনি মই অকণমান আপোনাক দেখুৱাই দিছোঁ চ' বাবৰ আছিলে বাবৰে কি কৰিলে ফাৰ্ষ্ট বেটল অফ পানীপত অফ পানীপত বাবৰে ফাৰ্ষ্ট বেটল অফ পানীপত 1526ত খেলিলে আৰু ইব্ৰাহিম লোধিক হৰুৱাই পেলাই মোগল এম্পায়াৰটো আৰম্ভ কৰিলে আৰু এই সময়তে 1526ৰ পিছতে 1527ত একচুৱেলি দেৰ ৱাজ অলছো আনাডাৰ বেটল উইচ ৱাজ নোন এজ দ্য বেটল অফ কানৱা বেটল অফ কানৱা আৰু বেটল অফ কানৱাটো ৰাজপুতসকলৰ লগত হৈছিলে চ' দিছ ৱাজ এগেইনষ্ট দ্য ৰাজপুত ফ্ৰেণ্ডছ বেটল অফ পানীপত একচুৱেলি তিনিখন বেটল হৈছিলে পানীপতত ফাৰ্ষ্ট বেটল আমি পঢ়িলোঁ বাবৰে ইব্ৰাহিম লোধিক হৰুৱালে ছেকেণ্ড বেটল অফ পানীপত হৈছিলে 1556ত হৈছিলে ছেকেণ্ড বেটল অফ পানীপত আৰু দিছ ৱাজ হেমু ৱাজ এগেইনষ্ট আকবৰ হেমু আকবৰৰ এগেইনষ্টত আছিলে ছেকেণ্ড বেটল অফ পানীপত 1556ত থাৰ্ড বেটল যিখন হ'ল থাৰ্ড বেটল অফ পানীপত ৱাজ ইন 1761 এইখন বহুত পিছত আহিলে 1761 ৱাজ মাৰাথাছ ৱাজ এগেইনষ্ট আবদালি এহমদ শ্বাহ আবদালিৰ এগেইনষ্টত আছিলে চ' তিনিখন বেটল ফাৰ্ষ্টত বাবৰ ইব্ৰাহিম লোধিৰ লগত
হিমু আকবরের লগত সেকেন্ড নট আর মারাঠাস আহমদ শাহ আব্দালি লগত 1761 সো আমার আনসার কি হবো আমার আনসার হবো ফার্স্ট ব্যাটল অফ পানিপত নেক্সট কোয়েশন আহিলে হু ডিড শেরশাহ ডিফিট ইন দ্য ব্যাটল অফ কনৌজ ব্যাটল অফ কনৌজ কনফারেন্স 1540 হয়েছিল ব্যাটল অফ কনৌজ এন্ড ইন দিস ব্যাটল শেরশাহ ডিফিটেড হুমায়ুন শেরশাহ হি ডিফিটেড হুমায়ুন হুমায়ুন হুমায়ুনক ডিফিট করলে তারপর কি হল যে হুমায়ুন হি 15 বছর পলাই থাকিলে হুমায়ুন 15 বছর পলাই থাকিলে আর তারপরে অল্প দিন থাকিলে তারপরে আকবর হয়ে গেল আকবরে হেৰি করলে রজা হয়ে গেল সো এনেকা ধরনের আসলে যে শেরশাহে হুমায়ুনক হরওয়ালে হুমায়ুন পলাই গেল 15 বছর পলাই থাকিলে তারপরে আকো হেৰি শেরশাহক হরওয়াই পেলে অল্প দিনের কারণে হুমায়ুন রজা হল তারপরে আকবর হয়ে গেল সো ইয়ার আমার আনসারটা হল হুমায়ুন নেক্সট কোয়েশ্চন আহিলে হু ওয়াজ দ্য ফাউন্ডার অফ দ্য পালা এম্পায়ার পালা এম্পায়ার ইন দ্য রিজন অফ দ্য প্রেজেন্ট ডে বিহার এন্ড ওয়েস্ট বেঙ্গল এইটো ফ্রেন্ডস মই কৈছিল অলপ আগত হল ফার্স্ট না সেকেন্ড কোয়েশ্চনে আসলে আমার আনসার কি হব গোপালা হোয়াট ওয়ার দ্য রেসিডেন্সিয়াল হাউসেস অফ পিপল লিভিং ইন দ্য ইন্ডাস ভ্যালি সিভিলাইজেশন মেড ইন্ডাস ভ্যালি সিভিলাইজেশনের যে লিভিং হেৰি আছিলে লিভিং ষ্টেণ্ডাৰ্ড বুলি কওঁ সেইটো বহুত ভাল আছিলে ইনফেক্ট দে ৱেৰ দ্য গোটেই চিটিখন প্লেণ্ড হিচাপে আছিলে ক্ৰিছ ক্ৰছ হিচাপে প্লেণ্ড হিচাপে মানে ক্ৰিছ ক্ৰছ নিচিনাকৈ আছিলে আমাৰ আজিকালি যিবিলাক মডাৰ্ণ প্লেণ্ড চিটি যিবিলাক তেনেকুৱা ধৰণে আছিলে আৰু দেৰ হাউচেছ ৱাজ মেড আপ অফ বেগড ব্ৰিক্স ঠিক আছে নেক্সট আমাৰ আহিলে ইংলিছ Rearrange the jumbled parts to form a meaningful sentence. Meaningful sentence. Can I get over there? Number one, it is a common gondogol. One to a kintabol, two to a kintabol. So, number one, ki ase, but a confused. Or, kitiyo sentence ta ambo hobo noare, hane? So, one to a ambo hobo noare. Gotike, amar option two or option four hobo noare. There was a, thik ase, there was a hobo pare. গতিকে এইটো আমাৰ হোৱাৰ চান্স আছে দেৰ ৱাজ ফাইভ দেৰ ৱাজ নাথিং হাৰ্ড বাট আ কনফিউজ নইজ অফ হা চ' এইটো কি হ'ব টু ফাইভ থ্ৰী ওৱান ফ'ৰ চ' দিছ উইল বি আৱাৰ আনচাৰ নেক্সট কুৱেশ্যন কি আছে অ' পেৰাগ্ৰাফ So, read the paragraph. Character is that on which the destiny of a nation is built. One cannot have a great nation with men of small characters. We must have young men and women who look upon as the living image of themselves as our Shastras have so often declared. Tarmane amar Shastras শাস্ত্রসকলে যেনেকে কইছিলে তেনুকাকে আমি তেনুকাকে আমার ইয়াং মেন এন্ড ওমেন হব লাগে বাট ওয়েদার ইন পাবলিক লাইফ অর স্টুডেন্ট লাইফ উই ক্যানট রিচ গ্রেট হাইটস ইফ উই আর ল্যাকিং ইন ক্যারেক্টার তার মানে আমি যদি ক্যারেক্টার ল্যাক করো তাহলে উই ক্যানট রিচ গ্রেট হাইটস উই ক্যানট ক্লাইম মাউন্টেন্স ওয়েন দ্য গ্রাউন্ড এট আওয়ার ফিট ইজ ক্রাম্বলিং আমার যেটা মাটিখিনি আমার যে মানে হিলি আছে তেতিয়া আমি বগাব কেতিয়াও নোৱাৰোঁ মাউণ্টেইন এটা বগাব কেতিয়া নোৱাৰোঁ ৱেন দ্য ভেৰি বেচিছ অফ আৰ ষ্ট্ৰাকচাৰ ইজ শ্বেকি হাউ কেন উই ৰিচ হাইটছ উই হেভ ছেট বিফৰ আৱাৰ ছেলভছ উই মাষ্ট হেভ অল হিউমেনিটি তাৰমানে আমি মানুহ হ'ব লাগিব হিয়াৰ ইন এ কাণ্ট্ৰি হুইচ উই অল আৰ ইণ্টাৰেষ্টেড ইন বিল্ডিং আপ ফৰ হোৱাট এভাৰ ছাৰ্ভিচ উই টেক মানে আমি যিয়ে ছাৰ্ভিচ নকৰোঁ লাগে আমি লাষ্টত গৈ আমাৰ ইণ্টেনশ্যনটো কি হয় যে আমি কাণ্ট্ৰিখনক ভাল কৰিব লাগে উই শ্বুড নট কেয়াৰ ফৰ হোৱাট উই ৰিচিভ আমি কি পালোঁ সেইটোলৈ আমি কেয়াৰ কৰিব নালাগে উই শ্বুড ন' হাউ মাছ উই কেন পুট ইন টু ডেট ছাৰ্ভিচ সেই ছাৰ্ভিচটোত আমি কিমান দিব পাৰিছোঁ উই শ্বুড বি দ্য প্ৰিন্সিপল ডেট শ্বুড এনিমেট ইয়ং মেন এণ্ড ৱমেন আৱাৰ্ছ ইজ এ গ্ৰেট কাণ্ট্ৰি উই হেভ হেড ফৰ চেঞ্চুৰি ইজ এ গ্ৰেট হিষ্ট্ৰী আমাৰ এটা বহুত ভাল হিষ্ট্ৰী আছিলে The whole nation reflects our culture. So, question to ki hai, according to the passage, character is associated with destiny because character builds the destiny of a nation. Yamar yad likha hai, character is destiny
and destiny character is on which a destiny of a nation is built. So, the character builds the destiny of a nation. Next question to size out. What principles should animate young men and women? That principle should be the, that should be the principle which should animate young men and women. That means what do you mean? That means I will read the two sentences. Here is a country which we all are interested in building up for whatever service we bring. We should not care for what we receive. We should not care for what we receive. We should know that how we should know how much we can put into that service. That is should be the principle. So yet ki koise je ami care koribo na lage what we receive. So yet ami sounds of code likha ase, we should give the best whatever service we take for building our nation without expecting anything in return. Number two. Yes. Which of the following statement is true? We can be very successful on a shaky structure. Yet asila na je amar mati to jodi dhila hoy thake tete ami successful hobo na. We cannot climb mountains. Climb mountains mane ki? Very successful. Having a shaky or a strong structure does not matter our success. No hoy. If the basis of a structure is shaky, we cannot reach great we cannot reach heights of success. Yes, this is correct. So let us go to the next question. Put the appropriate word in the blank space. We may pardon him for his mistake by considering it a momentary dash. Tamane yat ki kobo bisarise je ami karbak pardon korbo paru tamane ami karbak sorry mane consider korbo paru teo kiba mistake hoa karone considering it is a momentary mane momentary kiba ta bhul hoise boli teo ami pardon korbo paru. So yet ami sabo lagibo je yar kuntu amar logot milise ami jodi sao inhibition inhibition mane hol je unable to act in a natural way. Thik ase, unable to act in a natural way teo hetu natural way nasile. So tar pisot amar fallacy mane hol je a mistake which is based on an unsound argument mane ki bara unsound ekdam mane adbhut eta aru adbhut argument eta logot ase. Aberration mane hol je a characteristic deviation from the normal type je itu amar normal type nasile yat amar jitu sentence koise je ami kabra mistake to ami consider korbo considering it is a momentary eta bhul eta je so he, it was not his hit of term mane natural way nasile it was a deviation from the normal type kodike amar answer to hobo number 3 aberration. The Assam Tribune says we shall issue a astrology section in our news in our Thursday's paper. So yaar itu ami narration to change korbo la narration to change korile kene ke hobo friends yat amar jitu we koise je yat we ki mean korise yat we eta manhuhor group mean kora nai yat mean we mean korise the Assam Tribune which is not a person. Thik ase, so a we to change hoy pelai it hobo ge we to it hoy jabo jodi etu manuhe kole hoy tetia hole we to change hoy pelai day hoy gol hoy. Thik ase, so yaar amar answer to kenuka hobo the Assam Tribune says that it will issue an astrology section in its Thursday paper. The Assam Tribune says it will issue an astrology section in its Thursday paper. Thik ase, next question sound yet ki koise je underline jitu idiom ase hetu best expression to liabo dise John has bitten off more than he can chew ta mane ki basic khai dile more than he can chew. So yar meaning to enuka dhoron hoy that it is beyond his capacity tar capacity bahirot hi mane koribole gol. Change the voice. They drew a circle in the morning. Circle eta akisile a circle was drawn by them in the morning. A circle was drawn by them in the morning. Morning or teoluke eta circle akisile. So next question. Express the sentence in one word. Acha. The act of speaking disrespectfully about sacred things. So sacred things or kothakini beake kuatu ki hoy. Yat amar option kita size out. Elegy mane ki hoy it is actually a poem eta poem hoy which is generally for someone who is dead teo remember koripula elegy buli koa hoy hetu poem of chauffeur.
Chauffeur means holds a person who is employed to drive a car, private or hired. Jikono ho pare, he is hired to drive a car. Fratricide, fratricide means killing of one's brother or sister. Friends, a jitu side jetia thake, side thakile etu amar manuhok mara bujay. Suicide, homicide, hetenuka dhorone. So amar answer to her blasphemy. The act of speaking disrespectfully about sacred things. Four pairs of synonyms are given markers. Basically, find the wrong pair. Oh. So, confine. Confine means ki yata jagar bhitor humoy thoi dise. Confine koi thoa ase. So, confine and contain are almost same. Chili and cool. Chili and cool ro ekhe. Chili means ki ekdam thanda. Amar cold drinks board je likha thake serve chilled. So, chili and cool are almost same. Courteous and valor. Courteous means hoy je respectful. Haan, courteous means hoy respectful. Or valor means hoy brave. Brave ba heroic ekdom. Adventures. Heroic to be sibharabu word. So valor means hoy heroic. Courteous means hoy respectful. Sorry. So e dutai amar mane synonyms no hoy. Colossal or enormous. Colossal means hoy extremely large. Enormous means to hoy extremely large. So our answer to number 3, courteous or valor. Valor means hol heroic, or courteous means hol respectful. Our next question is, which one of the following sectors have the greatest proportion of total water used in India? Total water, kihor kane maximum use hoy? Maximum use hoy irrigation or. Thik ase? Next question is, Dukan Placid. Duncan Passage is situated between. It is situated between South Andaman and Little Andaman. South Andaman or Little Andaman or Bhitor Majote Ase. Which one of the following is the longest dam in India? Longest dam to hold, friends, Hirakund Dam to. Hirakund Dam is the longest dam, or it to us Mahanadi Nodit, Mahanadi River Ase, and this is in Orissa. Next question, which one of the following is not a distributary of the Ganga? Distributary kunkhon nohoy. So friends, what is a distributary? Distributary hole actually enake nodi ekhon ahile tu yapra eta ulai gol eta heri ulai gol eta stream eta ulai gol, and this stream does not return back yale yale jodi return hoi jay tetia etu delta swell form kori dibo, kintu etu yapra gol ke etu return nahile mane. So this is a distributary. Ganga distributary mainly kole ami ko parim garai, G-A-R-A-I, garai, tarpisote hugli meghna, tarpisote padma, tarpisote gorai madhu, tarpisote gorai madhumati, G-O-R-O-I, gorai madhu mati. So a kini hole ganga distributary kini garai, hugli, meghna, padma, aru gorai madhu mati. So amar answer to ki ho, which one of the following is not a distributary of ganga? Enuka no hoy je ekikhone hoy yar pasot aro bahut ikhon ase, kintu yamuna khon distributary no hoy. Yamuna is actually a tributary of the ganga. Which of the most rivers flowing west from the western ghats do not form deltas? Deltas ki ho karne form no kore western ghats? This is because of the high gradient. High gradient jetia hobo tetia hetu nodi khon jurot jabo, aro nodi khon jeta jurot jabo tat sedimentation no hobo. Yes, aro hetu kane ifale delta form no kore. Which one is the most abundant gas in Earth's atmosphere? Most abundant gas ki hoy? Nitrogen. Nitrogen is the most abundant. Tar pichot ahe oxygen. Yes, nitrogen is the most abundant gas. Which one of the following is associated with Bordosilla in Assam? Bordosilla logot ki ase? Bordosilla logot related hoy pre monsoon season. Pre monsoon season mane kinuka dhoronor je April May homoy jitu hoy, that is known as the pre monsoon season. Which one of the following has the highest waterfall? Highest waterfall kun tu hoy? Highest waterfall, friends, hol Kunchikal. Kunchikal hol highest waterfall etu Karnataka ta ase, and this is on the river known as Varahi River. Varahi nodir uporot etu waterfall ase.
What is the main function of the Exim Bank? Exim Bank's main function is to promote export. Importer or transfer area. So, you know, the main objective is to promote export as well as import. Next, the low productivity of agriculture is not caused due to poor finance. No, high subdivision of land holdings. No, high inadequate availability of inputs. No, high less area under cultivation. Take off stage in an economy means that the economy is the steady growth begins. So friends, take off economy ketaman stage ase thik ase inko asolte hoy economy to inko ke mane heri hoy. So jetia ekdom tolot jetia thake, this is known as the trough, trough. Tarpisot jetia uthambo kore, this is known as the expansion. Ekdom uporot jetia thake, this is the peak. Peakot ase ekdom aru jetia etu tolle humo kore tolle pora ambho kore, this is known as contraction boli koy. Take off stage mane steady growth begins. Next question ahile GDR means. GDR stands for Global Depository Receipt, which is a mechanism to raise funds for the international market. That's the next question. Which place, the place where bankers meet to settle the mutual claims and accounts is called a clearing house. Amane ki hoy je ami je checkbook niu hebur asolte bank pure loi jay eta jagat sob bank tat log hoy. Suppose moi SBI dilu, apuni suppose ICICI dile, tamsete dui ta bank log hobo, log hoy pla etu settlement eta koribo, this is known as a clearing house. Next amahile, who appoints the Comptroller and Auditor General of India, CAG kun appoint kore? Friends, CAG president appoint kore. President CAG appoint kore, aru president of a power to administrative power boli kua hoy. So this is the administrative power. Friends, president bahut keta power ase, 8 taman power ase, tare eta hol administrative power, legislative power, military power, tar pisote judicial power, sob dhoronor power ase president. So this is the administrative power teo ki ase je teo bahutok appointment dibo pare, tar bhitorot CAG or badio he appoints the PM, tar pisote cabinet of ministers, tar pisote governors, tar pisote attorney general, tar pisote chief justice of India, tar pisote judges of supreme as well as high courts, tar pisote UPSC, tar pisote JPSC, tar pisote state public service gutte brok tem appoint kore, finance commission of tem appoint kore. So these are the appointments president jak appoint kore. Next question ahile amar, fundamental duties are mentioned in which part of the constitution of India? Friends, fundamental duties amar mentioned kori thwa ase part 4 8 mentioned kori thwa ase. Eti apne loge jodi na jane tetiahole ma potokke koi disu je kuntu part ot ki ase. Ha, part 1 ot ase about the union and territories. Union and territories. Part 2 ase amar citizenship. Part 3 amar ase fundamental rights. Part 4 ot ase amar directive principles of state policies. Tamane state ok keneke kam koribo lage, government ok keneke kam koribo lage, directive principles. 4 8 ami eta koan isna fundamental duties. Tar pisote 5 ot ase amar about this union executive or upor president or kotha ase teneke bahut kotha ase. 6 ot ase amar about the state government. Tar pisot 7 9 8 ot ase amar about union territories. 9 ot ase panchayat 9 ot panchayat. 10 ot ase municipality. Tar pisote 9 8 ase ha 9 ot panchayat 9 8 municipality. 9 bit ase cooperatives. Tar pisote 10 ot amar ase schedule and tribal areas or kotha ase amar part 10 ot. So এলগাৰ বহুত খিনি আছে, এটা গুটেখিনি কৈ না যাও, 25 টা টোটাল পার্টস আছে, মই জাস্ট আপোনাক ইম্পর্টেন্ট কিটা কৈ থৈ দিছো. সো আমাৰ কিমানটা পার্ট আছে, আমাৰ 25 টা পার্টস আছে কনস্টিটিউশনত, 465 টা আর্টিকলস আছে আৰু 12 টা শিডিউল আছে. দিস শিডিউল
465 articles and 25 parts. So, it was our constitution. Here, it all. সদায় ইমান নাছিলে যিটো যেতিয়া আমাৰ প্ৰথম ইন্ট্ৰডিউচ কৰা হৈছিলে দেৰ ৱেৰ টুৱেণ্টি টু পাৰ্টছ এণ্ড 395 আৰ্টিকলছ আৰু 8টা শ্বিডিউলছ আছিলে 8টা বা 12টা হৈ গ'ল 395 পৰা 465 হৈ গ'ল 22 পৰা 25 হৈ গ'ল চ' ইয়াত আমাৰ আনচাৰটো কি হ'ব পাৰ্ট 4A আছে আমাৰ ফাণ্ডামেণ্টেল ডিউটিজখিনি হোৱাট ইজ দ্য মিনিমাম এজ ৰিকুৱাৰ্ড টু বি দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া প্ৰেচিডেণ্ট অফ ইণ্ডিয়াৰ কাৰণে ৰিকুৱাৰমেণ্ট কি হয় চ' মই পটককৈ আপোনাক কোৱালিফিকেশ্যন অফ প্ৰেচিডেণ্ট কৈ দিওঁ কোৱালিফিকেশ্যন অফ প্ৰেচিডেণ্ট চ' কোৱালিফিকেশ্যন অফ প্ৰেচিডেণ্ট মেইন চবতকৈ ইম্পৰ্টেণ্ট কথা হ'ল যে ইণ্ডিয়ান হ'ব লাগিব ইণ্ডিয়ান নহ'লে কেনেকৈ হ'ব নম্বৰ টু হ'ল 35 ইয়াৰ্চ নম্বৰ থ্ৰী হ'ল হি শ্বুড হেভ অল কোৱালিফিকেশ্যন টু বি আ মেম্বাৰ অফ লোকসভা মেম্বাৰ অফ লোকসভা হ'বলৈ গোটেইখিনি কোৱালিফিকেশ্যন থাকিব লাগিব এণ্ড দিছ ইজ মেনশ্যন ইন দ্য ৰিপ্ৰেজেণ্টেটিভ এখন এক্ট এখন আছে তাত মেনশ্যন কৰা হৈছে আৰু এটা কথা আছে নম্বৰ ফ'ৰ যিটো পইণ্ট ডেট ইজ অলছ' ডেট হি শ্বুড নট হেভ এনি অফিচ অফ প্ৰফিট মানে গভৰ্ণমেণ্টৰ পৰা চেলাৰি পোৱা হ'ব নালাগিব একচেপ্ট ইয়াত এটা একচেপ্ট আছে একচেপ্ট কি প্ৰেচিডেণ্টৰ অফিচৰ হ'ব পাৰে ভাইচ প্ৰেচিডেণ্টৰ অফিচৰ হ'ব পাৰে বা গভৰ্ণৰ অফিচৰ হ'ব পাৰে চ' এতিয়া আমি যেনেকৈ দেখোঁ গভৰ্ণৰ এজন হেৰি হৈ গৈছে প্ৰেচিডেণ্ট হৈ গৈছে চ' দিছ ইজ মানে দিছ ইজ এলাউড চ' আমাৰ আনচাৰটো হ'ল 35 ইয়াৰ্চ নেক্সট কুৱেশ্যন আহিলে হাউ মেনি আৰ্টিকলছ ৱেৰ দেয়াৰ অৰিজিনেলি ইন দ্য কনষ্টিটিউশ্যন এইটো মই অলপ আগতে কৈছোঁ দেয়াৰ ৱেৰ 395 আৰ্টিকলছ অৰিজিনেলি ইন দ্য কনষ্টিটিউশ্যন গতিকে আমাৰ আনচাৰটো 395 নেক্সট The Constitution of India was enacted by the Constituent Assembly, which was set up by Constituent Assembly to kune set up korisile. So this was set up this was set up under the Cabinet Mission Plan in 1946. So Constituent Assembly kotha potokke koi dile. This was actually proposed by M.N. Roy to propose korisile way back in 1935. অ' চৰি 1934 তাৰপিছত 1935ত কি হ'ল ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ আহিলে কংগ্ৰেছে এইটো মেইন ডিমাণ্ড হৈ গ'ল প্ৰাইমেৰী ডিমাণ্ড হৈ গ'ল 1946ত কেবিনেট মিছন আহিলে কেবিনেট মিছন প্লেন আহি পেলাই এইটো হেৰি কৰিলে কনষ্টিটিউ এছেম্বলিটো হ'ল তাৰপিছত আকৌ 1946ত কি হ'ল যে ইলেকশ্যন হ'ল ফৰ দ্য কনষ্টিটিউ এছেম্বলি মেম্বাৰ্ছখিনিৰ কাৰণে ইলেকশ্যন হ'ল 1946ত So my answer was set up under the Cabinet Mission Plan 1946. Next question hold, which of the following is not a constitution body? So what is a constitutional body? Constitution bodies mean those bodies which are mentioned in the constitution. Constitution not mentioned koi thua asa. For example, constitution bodies boli kole ami ko paim the election commission na kotha. Election commission is a constitutional body UPSC. UPSC কথা মেনশ্যন কৰি আছে তাৰপিছত নট অনলি UPSC ষ্টেট পাব্লিক চাৰ্ভিচ কমিশ্যনছ তেওঁলোকৰ কথাও মেনশ্যন কৰি থোৱা আছে তাৰপিছতে ফাইনেন্স কমিশ্যনৰ কথা মেনশ্যন কৰি থোৱা আছে তাৰপিছতে এটৰ্নি জেনেৰেলৰ কথা মেনশ্যন কৰি থোৱা আছে তাৰপিছত এডভোকেট জেনেৰেল চ' দিজ আৰ দ্য কনষ্টিটিউণ্ট বডিজ অকল ইমান আৰু আছে চ' ইয়াৰ ভিতৰত হুইচ ৱাজ ইজ নট আ কনষ্টিটিউণ্ট বডি তেতিয়াহ'লে আমাৰ আহিব যে নেশ্যনেল এডভাইজৰী কাউঞ্চিল ইজ নট আ constitutional body. The speaker can ask a member of the house to stop speaking and let other members speak. This is known as yelling on the floor. Friends, inka term bahut khini ase, moi eta nokko apuna just apni bisar jodi sailele bhal hobe. Which article is related to equality before law? Equality before law kun to article? Article 14. So আৰ্টিকেলৰ কথা পঢ়িলোঁ যেতিয়া মেইন আৰ্টিকেলছখিনি এবাৰ কৈ দিয়াটো ভাল হ'ব মেইন ঠিক নহয় আৰু মষ্ট ইম্পৰ্টেণ্ট আৰ্টিকলছ ফৰ আৱাৰ এক্সাম গতিকে আৰ্টিকেল নম্বৰ থ্ৰী আৰ্টিকেল থ্ৰীত আছে নিউ অৰ অল্টাৰেশ্যন অফ ষ্টেট তাৰমানে আমাৰ ষ্টেট এখন কেতিয়াবা নতুন এখন ষ্টেট আহি গ'ল তেলেংগানা আহি গ'ল চ' এইটোত আৰ্টিকেল থ্ৰীৰ সেইটো আৰ্টিকেল থ্ৰীৰ আণ্ডাৰত হৈছে তাৰপিছত নতুন ষ্টেটৰ কিছুমান নাম চেঞ্জ কৰা হ'ল উৰিষ্যাৰ পৰা উৰিষ্যা হৈ গ'ল চ' দিজ আৰ আৰ্টিকেল থ্ৰী নম্বৰ 14ত আমি এতিয়া পঢ়িলোঁ ইকুৱেলিটি বিফ'ৰ ল আছে আমাৰ বা ৰাইট টু ইকুৱেলিটি আছে আমাৰ 14ত 15ত আছে
right against discrimination, right against discrimination. Tar pisote 917 ot ase abolition of untouchability abolish korisile article 17 ot korisile 19 ot korisile right to freedom korisile mane etiao ase right to freedom mane etu hodai thakibo emergency nohua loike. So this is article 19 ot ase amar right to freedom. 21 very important article 21 ase right to life. So emergency national emergency hole dutai fundamental right thake eta hol right to life or itu apnaloke sailo 21 8 ase right to education ase amar 21 8. 24 ot amar ase prohibition of child labor ase 24 tar pisote amar ase 32 very important article ase atamar the right to constitutional remedies mane ki blog je amar follow no hole ei blog follow no hole ami court ot jabo par. This is in article number 32. Tar pisote 51 8 ase about the fundamental duties. 51 8 72 ta ase judicial power of president. President enu ko pardon koribo pare, reprieve koribo pare, etu ka belake na power ase. So this is mentioned in article 72 108 ase joint sitting of parliament. Joint sitting duta case ot hobo pare, duta case ot porokke korisu. Eta hol notun government jeti ahe, new government general election of episode notun jetia government ahe ditia ekhon eta joint sitting kora hoy, president address kore lok sabha aur rajya sabha ekalogote thake aba notun first jitu year or first session jitu hoy ditiao joint sitting kora hoy or heri hoy jetia lok sabha aur rajya sabha heri hua nai mane kiba eta issue eta solve hua nai kiba issue eta jeta solve nai hua lok sabha rajya sabha majo tetia joint sitting koribla etu solve korbo inuka case okol tini bare hoise etu janilo to lagibo. So next amar ahile 108 episode ahile 112 ta samar budget or kotha 123 ta se ordinance ki hoy ordinance hol eta temporary law jitu president korbo par suppose session hoy thoka nai suppose session hoy thoka nai lok sabha rajya sabha eta session hoy thoka nai or eta ki ba eta emergency eta ahile ba urgent need eta ahile je law eta hobole. So president can give an ordinance kintu etu ordinance okol enuka subject ote dibo par. Those are mentioned in list 1 and list 3 jitu mention kori thoa ase enuka subject ote ordinance dibo par. List 1 tu ki hoy, list 1 hol jiblak subject jibilaka upor lok sabha ba rajya sabha law banabo pare or list 3 to hol concurrent list mane lok sabha rajya sabha pare aru amar state government e pare or yar majo jitu list 2 ase list 2 to okol state government e pare. So 123 ase ordinance tar pisote eta koi ju last 352 ta ase national emergency ase article number 352. So coming back, which article is related to equality before the law? Article 14. The Supreme Court in Calcutta. Friends, a Supreme Court, this is not the Supreme Court of India. Thik ase? Supreme Court of India to 1935, that was by another law. Our Supreme Court in Calcutta was a different thing. Our itu kora hoisile Regulation Act, 1773 te hoye gosile. Thik ase? X starts a business with 45,000. X starts a business with 45,000. Y joins the business after 3 months with 30,000. What will be the ratio? They should share the profit at the end of the year. Friends, inu karano partnership was a question. Hoy he blakot ami hodai monot rakhibo lagibo je investment into time. Itu proportionate profit to share hoy. So jodi moi invest beshi paisa invest koru
আর বেশি টাইম দিও তেতিয়াহলে মোৰ প্ৰফিটটো বেছি হ'ব যদি মই ইনভেষ্টমেণ্ট কম কৰোঁ টাইম বেছি দিওঁ তেতিয়াও মোৰ প্ৰফিটটো সেইটো প্ৰপৰ্চনত আহিব সো ইয়াত আমাৰ কি কোৱা হৈছে যে এক ষ্টাৰ্টেড এ বিজনেছ উইথ 45,000 ফৰ 3 মান্থছ এইটো 3 মান্থছ ইনভেষ্ট কৰিলে সো দিছ ইয়াৰ ৰেচিঅ'টো উইল বি ইকুৱেল টু ৱাই জইন্স দ্য বিজনেছ অ' চৰি এক ষ্টাৰ্টে এইটো এক্সে 12 মান্থছৰ কাৰণে দিছে আৰু ৱাইয়ে কি কৰিছে ৱাইয়ে 30,000 ইনভেষ্ট কৰিছে ফৰ জইন্ছ আফটাৰ 3 মান্থছ মানে 9 মান্থছৰ কাৰণে ৱাইয়ে কাম কৰিছে চ' এইটোৰ আমাৰ ৰেচিঅ'টো কেনেকুৱা হ'ব এই তিনিটা গ'ল 15 যাব 15 2 = 30 15 3 = 45 চ' 2 যাব এইটো 6 3 যাব 3 3 = 9 3 যাব 3 2 = 6 চ' ফাইনেলি আমাৰ কি লাগিলে 2:1 চ' আমাৰ আনচাৰটো কি হ'ব 2:1 2:1ত তেওঁলোকে প্ৰফিটটো শ্বেয়াৰ হ'ব A man is swimming with the current at 15 kilometers per hour. Tamane man, suppose manutor speed to ami m bull dhoriloisu, with the current, tamane plus current, plus c koile ami pao 15 kilometers per hour. The speed of the current is c is equal to 2.5 kilometers per hour. What will be the man's speed when he is against the current? Tamane ami m minus c to value to uliabo lage. Thik ase? M plus c hol 12. এম প্লাছ চি হ'ল 15 চ' এম কিমান হ'ব 15 - 2.5 দিছ ইজ 12.5 চ' এম মাইনাছ চি কিমান হ'ব 12.5 - c কিমান আছিলে 2.5 চ' দিছ ইজ 10 আমাৰ আনচাৰটো হ'ব 10 কিলোমিটাৰ্ছ পাৰ আৱাৰ দ্য পপুলেশ্যন অফ এ টাউন ইনক্ৰিজ ফ্ৰম 17500 টু 26500 in a decade মানে 10 years or what is the average percent in increase of population per year so আমাৰ প্ৰথমতে কি আছিলে অৰিজিনেলি কি কয় ফাইনেলি আমাৰ কিমান হ'ল 2625002625 আমাৰ ফাইনেলি হ'ল অৰিজিনেলি কিমান আছিলে 17500 অৰিজিনেলি আমাৰ ইমান আছিলে গতিকে আমাৰ ডিফাৰেঞ্চটো মানে গ্ৰ'থ কিমান হ'ল 005 ইফালে হ'ব আপোনাৰ 7 আৰু এইটো হ'ব 4 8 চ' 8750 হ'ল ইনক্ৰিজ চ' 8750 ইনক্ৰিজ হ'লে পাৰ্চেণ্টেজ ইনক্ৰিজ কিমান হ'ব পাৰ্চেণ্টেজ ইনক্ৰিজ হ'ব 8750 অৰিজিনেলি কিমান আছিলে এইটো আছিলে 17500 × 100% ঠিক আছে × 100% গতিকে এইটো আমি এতিয়া কাটাকুটিকেইটা কৰি দিওঁ এইটো গ'ল মানে এটা 10টা থাকি গ'ল চ' ইয়াত কিমান থাকিলে কিমান 875/175×10% এইটো আমি এতিয়া উলিয়াব লাগে চ' এইটো আমি যদি 25ৰে কাটোঁ দিছ উইল বি 7 আৰু এইফালে আমাৰ আহিল 35/7 গতিকে দিছ ইজ 5 চ' এইটো আমাৰ ওলালে 50% তাৰমানে 10 ইয়াৰ্ছত 50% ইনক্ৰিজ হৈছে চ' পাৰ ইয়েৰ কিমান হৈছে 50/10 হ'ল 5% তাৰমানে এভাৰেজ ইনক্ৰিজ হৈছে আমাৰ 5% পপুলেশ্যন ঠিক আছে 5% দ্য লেংথ অফ এ ৰুম ইজ 5.5 মিটাৰ দ্য উইথ ইজ 3.75 মিটাৰ What cost of plying the floor by slabs at the rate of 800 per square kilometer per square meters gotike ami yat area tu uliabo lagibo area tu amar room tu area tu uliabo lagibo ar tar bisothe ami multiply korile area tu pai jam cost tu pai jam so yat ki koise je length jitu amar ase the length is 5.5 meters aru jitu amar breadth ase this is 3.75 meters ঠিক আছে 3.75 চ' এতিয়া এইটোৰ আমাৰ এৰিয়া কি হ'ব ৰেক্টেংগল এটাৰ এৰিয়া আমাৰ কিমান হয় লেংথ ইনটু ব্ৰেথ লেংথ ইনটু ব্ৰেথ হয় আমাৰ এৰিয়া হয় নাই এৰিয়া ইজ ইকুৱেল লেংথ ইনটু ব্ৰেথ গতিকে ইয়াৰ আমাৰ এৰিয়াত লেংথ কিমান পালোঁ 5.5 আৰু ব্ৰেথ কিমান পালোঁ 3.75 চ' 3.75 ইনটু 5.5 চ' এইটো আমি মাল্টিপ্লাই কৰিব লাগে
So it is 5 years in the Mali bank form of 25, 7, 35, 36, 37, 15, 16, 18. 1, 8, 7, 5. So it was 5, 7 plus 5 is 12, 8 plus 8 is 16, 8, 9, 10, 20625. So our area is equal to 20625. Or yet get a tinta. So this is meter square. It will have my area. So cost kiman hobo? Cost hobo area into kiman hobo 800. So area into 800 koile amar cost to paisam. So this is 20625. So sorry, 20.625 into 800. গতিকে এটো আমাৰ কিমান হ'ব 20 into 800 যদি কৰোঁ আমি সো দুটা জিৰো আহি গ'ল 8 5 is 40 8 2 16 plus 4 8 2 16 plus 4 is 20 8 6 are 48 plus 2 50 so 8 0 0 plus 5 5 8 2 16 গতিকে আগত 0 আছে পয়েন্ট আছে 3টা আছে সো দিস ইয়ারো 3টা পয়েন্টৰ পিছত থাকিব সো আমাৰ এটো আহিলে 16500 16500 will be the total cost a train 130 meters long travels at a speed of 45 kilometers per hour crosses a bridge in 30 seconds the length of the bridge উলিয়াব লাগে ঠিক আছে সো ইয়াত আমাৰ কেনেকুৱা ধৰণৰ কথাটো কৈছে যে আমাৰ এটা এখন সাপোজ এখন ট্রেন হয় এখন সাপোজ ট্রেন হয় আৰু ই এখন ব্ৰিজৰ কভাৰ কৰিছে সো আমাৰ ইয়াত কি উলিয়াব লাগে দ্য লেন্থ অফ দ্য ব্ৰিজ সো এটা আমি ধৰি লৈছো ডি আৰু আমাৰ ইয়াত কোৱা আছে যে দ্য লেন্থ অফ দ্য ট্রেন ইজ 130 মিটাৰ্ছ গতিকে এইটো 130 মিটাৰ্ছ হ'ল সো ইয়াৰ টোটেল ডিষ্টেন্স কিমান কভাৰ কৰিব লাগিব এই পইণ্টটোৱে টোটেল ডিষ্টেন্স কিমান কভাৰ কৰিব লাগিব এই পইণ্টটোৱে কভাৰ কৰিব লাগিব ই 130 মিটাৰ্ছ এনেকৈ যাব লাগিব এইখিনিলৈকে হয় নাই তাৰপিছত আকৌ ই ডি যাব লাগিব এইখিনিলৈকে সো টোটেল ডিষ্টেন্স ইজ ইকুৱেল টু ডিষ্টেন্স টু বি কভাৰ্ড ইজ ইকুৱেল টু 130 মিটাৰ্ছ প্লাছ ডি ঠিক আছে স্পীড ইজ ইকুৱেল টু 45 কিলোমিটাৰ্ছ পাৰ আৱাৰ ঠিক আছে 45 কিলোমিটাৰ্ছ কিন্তু আমাৰ গোটেইবোৰ মিটাৰ্ছত দিয়া আছে গতিকে এইটো আমি মিটাৰ্ছৰ পৰা ছেকেণ্ডলৈ কৰি দিওঁ গতিকে দিছ উইল বি 45 into 1000 মিটাৰ ডিভাইডেড বাই আৱাৰৰ পৰা ছেকেণ্ড কৰিলে আমি 3600 মানে কিহৰ কাৰণে ছেকেণ্ড আৱাৰ্ছৰ পৰা মিনিট কৰিলে ইনটু 60 হয় মিনিটছৰ পৰা ছেকেণ্ড কৰিলে ইনটু আকৌ 60 হয় 16 into 60 কৰিলে 3600 গতিকে এইটো দুটা কাট খালে গতিকে এনেকৈ থৈ দিওঁ এতিয়াৰ কাৰণে 45 into 10 by 36 ঠিক আছে এতিয়া আমাক কি উলিয়াব দিছে লেংথ অফ দ্য ব্ৰিজ এতিয়া আমি জানো যে ডিষ্টেন্স ইজ ইকুৱেল টু স্পীড ইনটু টাইম ডিষ্টেন্স ইজ ইকুৱেল টু স্পীড ইনটু টাইম এইটোৱে এটা ফৰ্মুলা আপোনালোকে মনত ৰাখিব লাগিব তাৰ বাদ দি একো মনত ৰাখিব নালাগে চ' ডিষ্টেন্স আমাৰ কিমান পালোঁ 130 প্লাছ ডি স্পীড কিমান পালোঁ স্পীডত আমি পালোঁ এইটো 45 into 10 by 36 স্পীড ইনটু টাইম টাইম আমাৰ কিমান দিয়া আছে টাইম ইজ গিভেন এজ 30 seconds সো দিছ ইজ গিভেন এজ 30 seconds গতিকে ইয়াত আমি এতিয়া কাটাকুটি কৰোঁ 6 যাব 6 5 30 6 6 36 3 যাব 2 যাব এইটো 3 যাব এইটো 15 তাৰপিছত 2 যাব এইটো 5 গতিকে এইটো কিমান আহিলে 15 into 25 কৰিলে আমি পাম 375 চ' 130 প্লাছ ডি ইজ ইকুৱেল টু 375 চ' ডি ইজ ইকুৱেল টু 375 মাইনাছ 130 আৰু এইটো কৰিলে কিমান হ'ব 5 এইটো কি আছিলে 130 আছিলে চ' 4 আৰু এইটো 245 meters আমাৰ হ'ল কাৰেক্ট আনচাৰটো শচীন এজ ইজ 15 years শচীন এজ আফটাৰ 15 years উইল বি 5 times হিজ এজ 5 years বেক ফাইণ্ড আউট হিজ প্ৰেজেণ্ট এজ এতিয়াৰ এজটো সুধিব লাগিব গতিকে ইয়াত আমি জাষ্ট ইকুৱেশ্যনটো বনাই ল'লে হ'ব ইকুৱেশ্যনটো কেনেকুৱা ধৰণৰ হ'ব ছাপ'জ আমি লৈ লৈছোঁ যে শচীন
প্ৰেজেণ্ট এজ, প্ৰেজেণ্ট এজ আমি এছ বুলি ধৰি লৈছোঁ, ঠিক আছে, শচীন প্ৰেজেণ্ট এজ ইজ এছ। গতিকে ইয়াত কুৱেশ্যন কি দিছে, শচীন এজ আফটাৰ ফিফটিন ইয়াৰ্ছ, আফটাৰ ফিফটিন ইয়াৰ্ছ মানে এছ প্লাছ ফিফটিন উইল বি ফাইভ টাইমছ, উইল বি ফাইভ টাইমছ ইজ ইকুৱেল টু ফাইভ টাইমছ, কিহৰ ফাইভ টাইমছ হ'ব, হিজ এজ ফাইভ ইয়াৰ্ছ বেক, হিজ এজ ফাইভ ইয়াৰ্ছ বেক, এজ হ'ল এইটো মাইনাছ ফাইভ ইয়াৰ্ছ। চ' এইটো আমাৰ ইকুৱেশ্যনটো, এতিয়া আমি এটা ছল্ভ কৰোঁ ডাইৰেক্ট, এছ প্লাছ ফিফটিন ইজ ইকুৱেল টু ফাইভ এছ মাইনাছ টুৱেণ্টি ফাইভ, এছ এইফালে গ'ল, গতিকে এইট টুৱেণ্টি ফাইভ প্লাছ ফিফটিন ইজ ইকুৱেল টু ফাইভ এছ প্লাছ এছ, গতিকে এইটো ত' টুৱেণ্টি ফাইভ প্লাছ ফিফটিন কৰিলে কি হ'ব, ফৰ্টি, চৰি এইটো মাইনাছহে হ'ব, ফাইভ এছ মাইনাছ, ফাইভ এছ মাইনাছ এছ, চ' ফৰ্টি ইজ ইকুৱেল টু ফ'ৰ এছ, চ' এছ ইজ ইকুৱেল টু টেন ইয়াৰ্ছ। গতিকে আমাৰ কাৰেণ্ট এজ কিমান হ'ল পালোঁ আমি শচীনৰ, টেন ইয়াৰ্ছ। নেক্সট কুৱেশ্যন আমাৰ কি আছে, অৰুণ টুক আ লোন অফ ৰুপিজ ফৰ্টিন হাণ্ড্ৰেড উইথ চিম্পল ইণ্টাৰেষ্ট ফৰ এজ মেনি ইয়াৰ্ছ এজ এ ৰেট অফ ইণ্টাৰেষ্ট, তাৰমানে কি ৰেট অফ ইণ্টাৰেষ্টটো যিমান ইয়াৰ্ছৰ ভেলুটো সিমান হয়, ইফ হি পেইড ৰুপিজ ছিক্স হাণ্ড্ৰেড এইটি ছিক্স এজ ইণ্টাৰেষ্ট এট দ্য এণ্ড অফ দ্য লোন পিৰিয়ড হোৱাট ইজ ইজ ৰেট অফ ইণ্টাৰেষ্ট। গতিকে ইয়াত আমি কি পাইছোঁ যে প্ৰিন্সিপাল, প্ৰিন্সিপাল কিমান পাইছোঁ, প্ৰিন্সিপাল ইজ ইকুৱেল টু ৰুপিজ ওৱান ফ'ৰ জিৰ' জিৰ' প্ৰিন্সিপাল এইটো পাইছোঁ। তাৰপিছত আমি পাইছোঁ যে ৰেট যিটো সেইটো ইয়াৰ্ছৰ লগত একেটাই ভেলু হয়, ঠিক আছে, আৰু পাইছোঁ আমি ইণ্টাৰেষ্ট, ইণ্টাৰেষ্ট ইজ ইকুৱেল টু কিমান পাইছিলোঁ, ছিক্স হাণ্ড্ৰেড এইটি ছিক্স ৰুপিজ, চ' ছিক্স হাণ্ড্ৰেড এইটি ছিক্স ৰুপিজ। এতিয়া ছিম্পল ইণ্টাৰেষ্টৰ এটা ফৰ্মুলা আছে, সেইটো আমি জানিব লাগিব, ছিম্পল ইণ্টাৰেষ্ট ইজ ইকুৱেল টু পি ইনটু এন ইনটু আৰ ডিভাইডেড বাই হাণ্ড্ৰেড, তাৰমানে প্ৰিন্সিপাল ইনটু নাম্বাৰ অফ ইয়াৰ্ছ ইনটু ৰেট অফ ইণ্টাৰেষ্ট ডিভাইডেড বাই হাণ্ড্ৰেড। গতিকে ইয়াত আমি কিমান পাইছোঁ, ছিক্স এইটি ছিক্স ইজ ইকুৱেল টু ওৱান ফ'ৰ জিৰ' জিৰ' ইনটু এন আৰু আৰ, মানে দুইটা একে, নাম্বাৰ অফ ইয়াৰ্ছ আৰু নাম্বাৰ অফ টাৰ্মছ একেটাহে, গতিকে আমি এইটো আৰ লৈ ধৰি লওঁ, আৰ স্কুৱেৰ, আৰ ইনটু আৰ, আৰ স্কুৱেৰ ডিভাইডেড বাই হাণ্ড্ৰেড, ঠিক আছে, এইটো হৈ গ'ল। So, ইয়াত আমি লিখিব পাৰিম আৰ স্কুৱেৰ ইজ ইকুৱেল টু ছিক্স হাণ্ড্ৰেড এইটি ছিক্স ইনটু হাণ্ড্ৰেড ডিভাইডেড বাই ওৱান ফ'ৰ জিৰ' জিৰ' এইটো এইটো গ'ল, এইটো এইটো গ'ল। চ' এতিয়া এইটো টুৰে যাব ছেভেন, টুৰে যাব এইটো থ্ৰী ফ'ৰ থ্ৰী, থ্ৰী ফ'ৰ থ্ৰী, এইটো ছেভেনেৰে যাব, দিছ উইল বি টুৱেণ্টি এইট, টুৱেণ্টি এইট ছেভেন নাইন, চ' দিছ উইল বি ফৰ্টি নাইন, চ' আৰ স্কুৱেৰ ইজ ইকুৱেল টু ফৰ্টি নাইন, গতিকে আমাৰ আৰ কিমান হ'ব, ইজ ইকুৱেল টু ছেভেন পাৰ্চেণ্ট, হয় নাই, গতিকে আমাৰ আনচাৰ কিমান হ'ব, ছেভেন পাৰ্চেণ্ট। নেক্সট কুৱেশ্যন, নেক্সট কুৱেশ্যন, নেক্সট কুৱেশ্যন আমাৰ আছে, এ পাৰ্চন ক্ৰছেছ আ ছিক্স হাণ্ড্ৰেড মিটাৰ লং ষ্ট্ৰীট ইন ফাইভ মিনিটছ, হোৱাট ইজ ইজ স্পীড ইন কিলোমিটাৰ্ছ পাৰ আৱাৰ। গতিকে ইয়াত আমাৰ ডিষ্টেঞ্চ ইজ ইকুৱেল টু কিমান কৈছে, ক্ৰছ আছে ছিক্স হাণ্ড্ৰেড মিটাৰ ব্ৰিজ, আৰু আমাক কিমানত লাগে, কিলোমিটাৰ্ছ পাৰ আৱাৰ, গতিকে ছিক্স হাণ্ড্ৰেড মিটাৰ্ছ ইজ ইকুৱেল টু আমি কিলোমিটাৰ্ছলৈ লৈয়ে যাওঁ ডাইৰেক্ট, ছিক্স হাণ্ড্ৰেড বাই ওৱান থাউজেণ্ড কিলোমিটাৰ, গতিকে এইটো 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 গ'লগৈ, গতিকে দিছ ইজ ছিক্স বাই টেন কিলোমিটাৰ। ইন টাইমটো আমাক কিমান দিছে, টাইমটো আমাক দিছে ফাইভ মিনিটছ, ফাইভ মিনিটছ, গতিকে ফাইভ মিনিটছক আমি কিমানত ডিভাইড কৰোঁ, ওৱান বাই ছিক্সটি কৰিলে আমি আৱাৰ পাই যাম, গতিকে দিছ ইজ বি ফাইভ বাই ছিক্সটি আৱাৰ। আমি জানো ডিষ্টেঞ্চ ইজ ইকুৱেল টু স্পীড ইনটু টাইম, গতিকে ডিষ্টেঞ্চ আমি কিমান পালোঁ, ছিক্স বাই টেন, স্পীড আমি কিমান পালোঁ, ফাইভ বাই ছিক্সটি, টাইমটো আমি টি বুলি ধৰি লৈছোঁ, চ' টি উইল বি ছিক্স বাই টেন ইনটু ছিক্সটি বাই ফাইভ, গতিকে এইটো এইটো গ'লগৈ, চ' দিছ উইল বি থাৰ্টি ছিক্স বাই ফাইভ, থাৰ্টি ছিক্স বাই ফাইভ মানে কিমান হ'ব আমাৰ, ইনটু যদি টু কৰি দিওঁ টেন হৈ যাব, এইবাৰ থাৰ্টি ছিক্স ইনটু টু কৰিলে ছেভেণ্টি টু, ছেভেণ্টি টু বাই টেন, গতিকে ছেভেন পইণ্ট টু, ছেভেন পইণ্ট টু কিলোমিটাৰ পাৰ আৱাৰ হ'ল আমাৰ ফাইনেল আনচাৰটো, ছেভেন পইণ্ট টু কিলোমিটাৰ্ছ পাৰ আৱাৰ। নেক্সট কুৱেশ্যন কি আছে, নেক্সট কুৱেশ্যন, ইন দ্য ফাৰ্ষ্ট টেন অভাৰ্ছ অফ এ ক্ৰিকেট মেচ, ফাৰ্ষ্ট টেন টেন অভাৰ্ছ দ্য ৰান ৰেট ৱাজ থ্ৰী পইণ্ট টু, হোৱাট শ্বুড বি দ্য ৰান ৰেট ইন দ্য ৰিমেইনিং ফৰ্টি অভাৰ্ছ টু ৰিচ এ টাৰ্গেট অফ টু হাণ্ড্ৰেড এণ্ড এইটি টু ৰানছ।
So, our run rate to kiman hoy ase? Run rate hoy ase 3.2. Kiman overs ho karne? 10 overs ho karne. Gotike total run kiman hobo? Total run kiman hobo? Run rate into overs. Gotike 3.2 into 10 equal to 32. Target kiman hoy? Target kiman hoy? Target hoy 282. Target hoy 282. Gotike kiman runs lage aro? Runs required. Runs required hole 282 minus 32 is equal to kiman? 250 runs lage. Aur overs kiman baki ase? Overs kiman ta baki ase? Remaining 40 overs. Gotike required run rate is equal to kiman hobo? Runs required mane 250 divided by overs 40. Gotike etu etu gol, so etu hile kiman 25 divided by 4. 25 divided by 2 hole hoi jay amar 12.5. 12.5 divided by 2 hole amar hoi jay 6.25. 6.25 hole amar required run rate.